নমস্কাৰ প্ৰিয় দৰ্শক নিউজ এটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ নিৰ্বাচনী যাত্ৰাৰ আজিৰ অৱস্থিতি হৈছে তিনিচুকীয়া আমাৰ এই নিৰ্বাচনী যাত্ৰাৰ নাম ইলেকশ্যন এক্সপ্ৰেছ আমি অসমৰ বিভিন্ন প্ৰান্তত গৈ ৰাইজৰ মনৰ কথাৰ বুজ লৈছোঁ ৰাইজে কেনে এখন চৰকাৰ বিচাৰে তেওঁলোকৰ প্ৰতিনিধিজন দিল্লীত কেনে হোৱাটো বিচাৰে আজি আমাৰ অৱস্থিতি তিনিচুকীয়া সমগ্ৰ অসমৰে বাণিজ্যিক সাংস্কৃতিক প্ৰাণকেন্দ্ৰ তিনিচুকীয়া চহৰ তিনিচুকীয়া চহৰৰ ৰাইজে তেওঁলোকৰ প্ৰতিনিধিজন কেনে হোৱাটো বিচাৰে বিগত সময়ত যিসকল তেওঁলোকৰ প্ৰতিনিধি তেওঁলোকৰ পাৰফৰ্মেন্স কেনেকুৱা সকলো কথা পাতিম নিৰ্বাচনৰ বতৰ তিনিচুকীয়াবাসী ৰাইজ আজি আমাৰ সৈতে উপস্থিত হৈছে প্ৰবল বৰষুণৰ মাজতো তেওঁলোক উপস্থিত হৈছে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তিনিচুকীয়াবাসী ৰাইজক ৰাজনৈতিকভাৱে সচেতন তিনিচুকীয়াবাসী ৰাইজ তিনিচুকীয়া জিলাখনৰ চাৰিটা বিধানসভা সমষ্টি ছটা বিধানসভা সমষ্টিৰ চাৰিটা বিধানসভা সমষ্টি ডিব্ৰুগড় সমষ্টিত অন্তৰ্ভুক্ত আৰু বাকী দুটা বিধানসভা সমষ্টি লখিমপুৰত অন্তৰ্ভুক্ত আৰু ডিব্ৰুগড় এনে সমষ্টি যিটো সমষ্টিয়ে দুজনকৈ ডিব্ৰুগড়ৰ পৰা সাংসদ দুগৰাকী অসমৰ মুখ্যমন্ত্ৰী হৈছে প্ৰায় ডিব্ৰুগড় সমষ্টিটোত ষোল্ল লাখ ভোটাৰ আৰু এই ডিব্ৰুগড় সমষ্টিটোৰে এক অন্যতম অংশ তিনিচুকীয়া চহৰ আৰু তিনিচুকীয়া চহৰৰ তিনিচুকীয়া জিলা আৰু তিনিচুকীয়া জিলাৰ অন্যতম প্ৰাণ কেন্দ্ৰ তিনিচুকীয়া চহৰ আমাৰ এই অনুষ্ঠানত আজি উপস্থিত আছে বিজেপিৰ প্ৰতিনিধি বিজেপিৰ নেতা কংগ্ৰেছৰ নেতা আম আদমী পাৰ্টীৰ প্ৰতিনিধি অসম জাতীয় পৰিষদৰ প্ৰতিনিধি সদৌ অসম ছাত্ৰ সন্থা মৰাণ ছাত্ৰ সন্থা সচেতন ৰাইজকে ধৰি জনগোষ্ঠীয় ছাত্ৰ সন্থাৰ নেতৃবৰ্গ উপস্থিত আছে সকলোৰে মনৰ কথা বুজি লওঁ সকলোৰে পৰা মন্তব্য লওঁ মই যিহেতু প্ৰতিটো অনুষ্ঠানতে শাসক পক্ষৰ পৰা আৰম্ভ কৰিছোঁ এইবাৰো শাসক পক্ষৰ পৰা আৰম্ভ কৰিম মই শাসক পক্ষৰ ওচৰলৈ যাম কোনে ক'ব শাসক পক্ষৰ ফালৰ পৰা বিজেপিৰ বহুকেইজন ইয়াতে মই দেখা পাইছোঁ কোনে ক'ব দাদা আপোনাৰ পৰিচয়টো মই তিনিচুকীয়া জিলা হয় মিডিয়া চেনেলৰ কনভেনাৰ হয় অশোক শৰ্মা মোৰ নাম হয় বিজেপি কি মন্তব্য দিব কেনেকুৱা বঁটা আপোনালোকৰ প্ৰাৰ্থীজনৰ হাই প্ৰফাইল এগৰাকী প্ৰাৰ্থী কেন্দ্ৰীয় মন্ত্ৰী গতিকে কেনেকুৱা বঁটা আপোনালোকে বিভিন্ন সময়ত কৈ আছে অতি সহজ যুঁজ কম আমি সকলোৱে আপোনালোকে আপোনালোকে সকলোৱে জানে প্ৰথমতে আপোনালোকক আমি সম্বোধন কৰি লৈছোঁ নিউজ এইটিনৰ প্ৰত্যেকগৰাকী সাংবাদিকক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আলোচনা চক্ৰৰ আয়োজন কৰাৰ কাৰণে আৰু ইয়াৰ লগে লগে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা সমূহ তিনিচুকীয়াবাসী ৰাইজলৈ অসমবাসী ৰাইজলৈ আমি আন্তৰিক শ্ৰদ্ধা অভিনন্দন আৰু নমস্কাৰ জনাইছোঁ আপোনালোক সকলোৱে জানে যে ঊনৈছ এপ্ৰিল তাৰিখৰ দিনা লোকসভা নিৰ্বাচন ধাৰ্য কৰিছে আৰু উক্তদিনা আমাৰ অসমৰেই সকলোৰে আদৰৰ সকলোৰে মৰমৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰ দলৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল দেৱক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু ইতিমধ্যে অসমবাসী ৰাইজ ডিব্ৰুগড় লোকসভা সমষ্টিৰ ভোটাৰদাতাই আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ঊনৈছ তাৰিখৰ দিনা আশীৰ্বাদ দিবৰ কাৰণে আৰু কমল ফুলৰ বুটামত বুটাম দবাবৰ কাৰণে বিভিন্ন সময়ত দাবী কৰি আছে জয় নিশ্চিত মাৰ্জিনৰ বিভিন্ন সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে কথা কৈছে আপোনালোক স্থানীয় ইয়াৰে আপোনালোকে নিৰ্বাচন পৰিচালনা কৰি আছে মাৰ্জিনৰ কথা কৈছে আপুনি কি দাবী কৰে মাৰ্জিন মাৰ্জিন আমি পাঁচ লাখৰ পৰা সাত লাখ পৰ্যন্তৰ ব্যৱধানত আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বৃহৎ ভোটত জয় হৈ আহিব সেইটো খাটাম পাঁচ লাখৰ পৰা সাত লাখ মই যাব বিচাৰিম কংগ্ৰেছৰ প্ৰতিনিধি যদি আছে কংগ্ৰেছৰ হয় ডাঙৰীয়া আপোনালোকৰ প্ৰাৰ্থী নাই কিন্তু আপোনালোকৰ সমৰ্থিত প্ৰাৰ্থী মই আপোনাৰ ওচৰলৈ যাম সমৰ্থিত প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ গতিকে কি মন্তব্য কৰিব পাঁচ লাখৰ পৰা সাত লাখ ডিব্ৰুগড় সমষ্টিত সমষ্টিটোৰ পৰাই যিসকল সাংসদ হৈছে তেওঁলোক কেন্দ্ৰীয় মন্ত্ৰী হৈছে বৰ্তমানৰ ৰামেশ্বৰ তেলী তেওঁ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী গতিকে হাই প্ৰফাইল এটা কনষ্টিটুৱেঞ্চি আৰু তেওঁ দাবী কৰিছে পাঁচ লাখৰ পৰা সাত লাখ ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক জয়ী হ'ব তেওঁলোকৰ বৰ্তমান বিজেপি দলৰ কৰ্মকৰ্তাসকলৰ অৱস্থা এইটোৱেই হৈছে যে গছত কঁঠাল উঠত তেল তেওঁলোকে দাবী কৰিলেতো আৰু নহ'ব তাৰ ফলাফল ৰাইজে ডিচাইড কৰিব আৰু ৰাইজে ঊনৈছ তাৰিখ দিনাখন কাক ভোট দিয়ে আৰু ৰিজাল্টৰ দিনাখন কাৰ পক্ষত ভোট যায় তেওঁলোকে নিশ্চয় গম পাব নহয় মই সমস্যাৰ যদি কথা ক'বলৈ যাওঁ তিনিচুকীয়া জিলা বা তিনিচুকীয়া চহৰখনৰ মূল সমস্যা আপোনাৰ দৃষ্টিত কি যি সমস্যাৰ সমাধান হোৱা নাই বা যিটো সমস্যা উপস্থাপন কৰা নাই আপোনালোকৰ প্ৰতিনিধিগৰাকীয়ে পোনপ্ৰথমে তিনিচুকীয়া জিলা কংগ্ৰেছ কমিটীৰ ফালৰ পৰা আপোনালোকক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ সমস্যা বহুত আছে মান্যবৰ সমস্যা এনেকুৱা আছে কি তিনিচুকীয়া আজিলৈকে স্মাৰ্ট চিটিৰ নামটো কৰ্তন কৰা হ'ল ভাৰতীয় জনতা পাৰ্টী বহুত ৰকমৰ প্ৰতিশ্ৰুতি দিছিল স্মাৰ্ট চিটি হ'ব প্ৰাক্তন প্ৰাক্তন বুলিয়ে কৈছোঁ ৰামেশ্বৰ তলী ডাঙৰীয়া টু টাইমছৰ ইয়াত সাংসদ হৈ আছিল প্ৰাক্তন হোৱা নাই এতিয়ালৈকে হ'ব প্ৰাক্তন বুলিয়ে সম্বোধন কৰিছোঁ যিহেতু তেখেত টিকেটটো কৰ্তন হৈ গ'ল তো প্ৰাক্তনে বুলি আমি গণ্য কৰিলোঁ ৰামেশ্বৰ তিল ডাঙৰীয়া ছেকেণ্ড টাইমছ এম পি হ'ল এক দিনত তেওঁ ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত এটাও বৈঠক সৰ্ব ডিব্ৰুগড় লোকসভা সমষ্টিৰ উন্নয়নৰ কাৰণে তেখেত এটাও বৈঠক যদি ক'ৰবাত কৰিছে তেখেত প্ৰমাণ কৰি দিয়ক নম্বৰ এক বৈঠক কৰা নাই বুলি আপুনি দাবী কৰিছে ডেফিনেটলি তিনিচুকীয়া ডিব্ৰুগড় লোকসভা সমষ্টিৰ কাৰণে এটা উন্নয়নমূলক বৈঠক ৰাইজৰ লগত যদি তেখেত কৰিছে তেখেত এটা মোক প্ৰমাণ দেখাই দিয়ক নম্বৰ এক নম্বৰ দুই তিনিচুকীয়াত এতিয়া দেখক চাওক অলপ বৰষুণতে এজাক বৰষুণতে নালা অভাৰফ্ল' হৈ গৈ আছে তেওঁলোকে কোটি কোটি টকা কৈছে নালা পথ পদূলি তেওঁলোকে নিৰ্মাণ কৰিছে বুলি তেওঁলোকে দাবী কৰে কিন্তু এই আজি বৰষুণে এজাকে প্ৰমাণ কৰিছে কি ভাৰতীয় জনতা পাৰ্টী মিউনিচিপাল ব'ৰ্ড চলাইছে তেওঁলোকে আৰু স্থানীয় কেবিনেট মন্ত্ৰী মাননীয় সঞ্জয় কিষাণ ডাঙৰীয়া আছে কিন্তু উন্নয়নৰ নামত তেওঁলোকে কেৱল ৰাইজক প্ৰতাৰণাহে কৰিছে হাই প্ৰফাইল তিনিচুকীয়া সদৰ হাই প্ৰফাইল বুলি ক'ব লাগিব মন্ত্ৰীয়ে প্ৰতিনিধিত্ব কৰে মই অসম জাতীয় পৰিষদৰ প্ৰতিনিধি আছে মই অসম জাতীয় পৰিষদৰ ওচৰলৈ যাম আপোনালোকৰ প্ৰাৰ্থী এই সমষ্টিত কি ক'ব পাঁচৰ পৰা সাত লাখ মাৰ্জিনত সৰ্বানন্দ সোণোৱাল জয়ী হ'ব বুলি ক'লে কেনেকৈ প্ৰত্যাহ্বান জনাব বা আপোনালোক ৰাইজৰ মাজলৈ কি কি বিষয় লৈ গৈছিল লুৰুণজ্যোতি গগৈ ৰাইজৰ মাজলৈ কি বিষয় লৈ গৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে কয় ষাঠিৰ পৰা সত্তৰ হেজাৰহে ভোট লুৰুণজ্যোতি গগৈয়ে পাব নহয় আমিতো বিজেপিৰ দৰে এটা স্বেচ্ছাস্বাহী দল নহয় যে আমি কৈ দিব নোৱাৰোঁ যে সাতৰ পৰা পাঁচ লাখ ন লাখ ভোটত জিকিম কাৰণ নিশ্চয় তেখেতসকলৰ কিবা এটা ই ভি এমৰ লগত সম্পৰ্ক আছে সেইকাৰণে সেই ফিগাৰটো দিব পাৰিছে আমিতো সেই ফিগাৰটো দিব নোৱাৰোঁ কাৰণ ৰাইজৰ ওপৰত আমি নহয় ৰাইজে ভোট দিব ৰাইজ জনাদম ৰাইজৰ ৰায় ওপৰতহে আমাৰ আপোনালোকে কোন কি কি মূল বিষয় লৈ গৈছে মই প্ৰত্যুত্তৰ ল'ম তেওঁলোকে কেনেকৈ ক'ব পাৰিছে সেই বিষয়ে প্ৰত্যুত্তৰ ল'ম আপোনালোকে কি কি মূল বিষয় লৈ আপোনালোকৰ প্ৰাৰ্থীজন ৰাইজৰ মাজলৈ গৈছে লুৰিণজ্যোতি গগৈ গৈছে মন কৰিব দুজন আপোনালোকৰ প্ৰাৰ্থী বিৰোধীৰ দুজন প্ৰাৰ্থী আম আদমী পাৰ্টীৰো আছে বা অসম জাতীয় পৰিষদৰো আছে প্ৰত্যাহাৰ প্ৰাৰ্থীটো প্ৰত্যাহাৰ আম আদমী পাৰ্টীয়ে নকৰিলে যদিহে আম আদমী পাৰ্টীৰ কোনো প্ৰতিনিধি আছে তেওঁৰ ওচৰলৈ যাব বিচাৰিম গতিকে তেনেস্থলত সৰ্বানন্দ সোণোৱালক পৰাজিত কৰিবলৈ কি কি মূল বিষয় লৈ আপোনালোক ৰাইজৰ মাজলৈ গৈছে ন অসম আৰু অসমীয়া জাতিক ভাল পোৱা প্ৰত্যেকজন ব্যক্তিয়ে আজি লুইনজ্যোতি গগৈক ভোট দিব কাৰণ লুইনজ্যোতি গগৈ সোতত উটি যোৱা স নহয় তেখেতে অসমীয়া জাতিৰ বাবে এটা সোঁতৰ বিপৰীতে আজি আপোচিন্নভাৱে নিঃস্বাৰ্থভাৱে অসমীয়া জাতিটোক নেতৃত্ব দিবলৈ আগবাঢ়ি আহিছে তেখেত সৰ্বানন্দ সোণোৱাল নহয় যে জাতীয়তাবাদীৰ নিচিনা এটা দল অসম গণ পৰিষদক বিশ্বাসঘাতক কৰি বিজেপি দলত তেখেত স্থামিল হৈছিল যিটো সময়ত তেখেতক গোটেই অসমৰ বা অসম গণ পৰিষদৰ দলে জাতীয়তাবাদটোৰ ধ্বজা হাতত ধৰি আগবাঢ়ি দিবলৈ আশা কৰিছিল তেনে সময়ত জাতিক বিশ্বাসঘাতক কৰা এজন গাদ্দাৰ সৰ্বানন্দ সোণোৱাল যিজনৰ নেতৃত্বত আমি জাতীয়তাবাদৰ সপোন দেখিছিলোঁ জাতিটোক শক্তিশালী কৰা এটা এটা সপোন আছিল আমাৰ তেখেতৰ নেতৃত্বত কিন্তু তেখেতে জাতিক যিধৰণে বিশ্বাসঘাতক কৰিলে সেই বিশ্বাসঘাতৰ আজি বজ্ৰকন্থ লুইত জ্যুন্তি গগৈয়ে আজি হোটৰ বিপৰীতে নিস্বাৰ্থভাৱে আপোচিনভাৱে যেনেধৰণে জাতিটোক নেতৃত্ব দিবলৈ আগবাঢ়ি আহিছে লুইনজ্যোতি গগৈ অসম আৰু অসমীয়া ভাল পোৱা প্ৰত্যেকজন ব্যক্তিয়ে তেখেতক ভোট অসম আৰু অসমীয়াৰ পক্ষত লুৰিণজ্যোতি গগৈ অসম আৰু অসম বিজেপিৰ হয় তেখেতে কৈছে যে লুৰিণজ্যোতি গগৈয়ে তেখেতৰ জাতীয়তাবাদৰ গোটেই আয় মাতৃক সেৱা কৰি পেলাই আমাৰ যিটো ধ্বজা সেইখিনিক আগবঢ়াই নিয়াৰ চেষ্টা চলাইছে কিন্তু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক তেখেতে যিখিনি কথাৰে আজি ইয়াত যুক্তি প্ৰদৰ্শন কৰিব বিচাৰিছে তেওঁ জাতিটোক গাদ্দাৰ হিচাপে তেওঁ এটা বিশেষণ লগাব বিচাৰিছে এই কথাটো নিশ্চয়কৈ একাংশ মানুহে এই কথাটো ক'ব খোজে কিন্তু আচলতে আমি গোটেই প্ৰক্ৰিয়াটোক যদি চালি যাই চাওঁ উভতি যদি যাওঁ আইন টিটি আইন বাতিল কৰাকে আদি কৰি অসমীয়া জাতিটোক এটা পৰ্যায়লৈ উত্তৰণ ঘটাই নিয়াৰ একমাত্ৰ ব্যক্তিজনে হৈছে অসমৰ একমাত্ৰ খিলঞ্জীয়া ভূমিপুত্ৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া গতিকে আজিৰ তাৰিখত আঞ্চলিকতাবাদৰ অসম গণ পৰিষদৰ দলো আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ লগত একত্ৰিত হৈ ইউ পি পি এল একত্ৰিত হৈ যিবিলাক আঞ্চলিক বাদৰ ব্যক্তি আছে তেওঁলোকে আমাৰ লগত সহমত প্ৰকাশ কৰি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নিচিনা এগৰাকী ব্যক্তিক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু সৰহসংখ্যক ৰাইজে তেখেতৰ তেখেতৰ পক্ষত কিন্তু কিন্তু এটা এই অসম জাতীয় পৰিষদৰ প্ৰতিনিধিগৰাকীয়ে এটা কথা আপোনালোকে মাৰ্জিনটো কেনেকৈ গম পালে মাৰ্জিনটো একেবাৰে স্পষ্ট তেওঁলোকৰ আমাৰতো ৰাইজৰ সমৰ্থনটো ক'বই নালাগে এশ শতাংশ বুলি নক'লে নব্বৈ শতাংশই আছে কিন্তু এটা কথা ঠিক আমি বিজেপিৰ কাৰ্যকৰ্তা হিচাপে আমি গ্ৰাছৰুট লেভেলত তৃণমূল পৰ্যায়ত কাম কৰিবলৈ যাওঁতে সাংগঠনিকভাৱে ৰাইজৰ মত বিনিময় কৰিবলৈ যাওঁতে আমি বুজি পাইছোঁ প্লাছ অসম জাতীয় পৰিষদৰ আজিৰ তাৰিখত সাংগঠনিক ভেটিৰ স্থিতি সবল বুলি ক'ব পৰা অৱস্থাত নাই গ্ৰাছৰুট লেভেলত তেওঁলোকৰ সাংগঠনিক ভেটিয়েই নাই গতিকে এইটো ক্ষেত্ৰত তেওঁলোকে বা আমি ক'ব পৰা অৱস্থাত আছোঁ যে আমি পাঁচ লাখ মাৰ্জিনত আমি ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ব্যৱধানত ৰাখি জয়যুক্ত কৰাব হয় ধন্যবাদ ধন্যবাদ পাঁচ লাখৰ মাৰ্জিনৰ আপুনি কথা কৈছে এইফালে মই যাব বিচাৰিম বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি আছে মই ডাঙৰীয়া হয় আপোনাৰ ওচৰলৈকে আহোঁ পৰিচয়টো ল'ম আৰু আপোনাৰ পৰা মন্তব্য বিচাৰিম অঁ মোৰ নাম সময়জ্যোতি গোহাঁই উপদেষ্টা সৌদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থা হয় ইতিমধ্যেই মই শুনি পালোঁ ইয়াত শাসকীয় দলৰ যিসকল ইয়াত উপস্থিত আছে তেখেতসকলে কথা ক'লে কিন্তু কথাখিনিত একো নাই কি কাৰণে আজিৰ দিনত ভোটাধিকাৰ ৰাইজে সাব্যস্ত কৰিব তাক লৈকে একো নতুনত্ব আমি তেখেতসকলক বক্তব্য প্ৰদানেই নেদেখিলোঁ একো নক'লে আজি সময়ত অসমত হাজাৰ হাজাৰ নিবনুৱা লোৱা আছে সেই নিবনুৱা নিবনুৱা লোৱাখিনি কৰ্ম সংস্থাপনে কি বাট মুকলি কৰিছে লগতে তিনিচুকীয়া জিলাৰ দুশ এক দুশ দুশ একৈছখন বিদ্যালয় প্ৰায় মানে বন্ধ কৰা দিশত অসমীয়া মাধ্যমিক বিদ্যালয় বন্ধ কৰা দিশত আগবাঢ়ি গৈছে সংযুক্ত দুশ একৈছখন এই ক্ষেত্ৰত তেখেতসকলৰ স্থিতি স্পষ্ট কৰক লগতে তেখেতসকলে বৰ্তমান সময়ত তেখেতসকলে যি ৰাইজক যি ভোটাৰ ভোটৰ কাৰণে যি আহ্বান জনাইছে তেখেতলোক কোনখিনিক লৈ আশা কৰিছে তেখেতসকলক কিছুমান কথাই মুখ্যমন্ত্ৰী কিছুমান কথাই আমি স্পষ্ট হৈছোঁ তেখেতসকলে হিতাধিকাৰীকৈ কথা কয় কিন্তু আমি হিতাধিকাৰীজনী আমাৰ অসমত প্ৰায় তিনি কোটিতকৈ অধিক জনসংখ্যা আছে তাৰ ভিতৰত তেখেতলোকে নব্বৈ লাখ যে হিতাধিকাৰ সৃষ্টি কৰি কৰিম বুলি কৈছে ইয়াৰ পৰাই তেখেতলোকে ব্যৰ্থতা হৈছে যে অসমখন যে এতিয়ালৈকে নব্বৈ লাখ মানুহে যে নিজৰ ভয় পথ নিজৰ থিয় হ'ব কৰ্মস্থাপন হোৱাই নাই সেইকাৰণে তেখেতসকলে কি কৈছে যে নব্বৈ লাখ মানুহক যদি আমি কৰ্মস্থাপন দিছোঁ দিছোঁ বুলি কয় যদি নব্বৈ লাখ মানুহক যদি নিজৰ ভয়পথ যদি থিয় হৈ যদি মুকলি কৰিবলগা হৈছে তেনেধৰণৰ কথা কাৰোৱে নাই লগতে লগতে আমাৰ যিবোৰ মূল সমস্যা অসম চুক্তি তেখেতসকলে নিৰ্বাচন দুহেজাৰ চৈধ্য চনত যেতিয়া জিকিছিল তাক মাক বনাই কি কৈছিল আমাৰ অসমৰ সকলো ৰাইজে জানে যে ষোল্ল মেৰ পিছত তালি টোপোলা বান্ধি কিনি বিদেশী যাম বুলি কৈছিলে গ'লনে অসম চুক্তি ছয় নং দফা কাৰ্যকৰী হ'লনে অসম চুক্তি প্ৰতিটো দফা ৰূপায়ণ কৰিবলৈ হ'লনে অসম চুক্তি যি ছয় নং দফা যি কাৰ্যকৰী যি মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী টেবুলত যি দিম বুলি কৈছে তাৰপিছত কি কৰিলে এই কথাখিনি কিন্তু আজিৰ দিনত কিন্তু ৰাইজে নুবুজাকৈ থকা নাই তেখেতসকল আজিৰ দিনত যিবোৰ বিজেপিৰ মানুহ ৰখিব তাৰ বিজেপিৰ মানুহবোৰ যিবোৰ আছে আঁচনিক লৈকে যিবোৰ আছে কাৰণ বিজেপিৰ মানুহবোৰ কোনো নহয় বিজেপিৰ মানুহবোৰ হৈছে কংগ্ৰেছৰ পৰা অহা মানুহ তেখেতসকলে আজি কংগ্ৰেছৰ দিনত যিসকল আঁচনি কৰিছিল যিসকল কংগ্ৰেছৰ দিনত যিবোৰ আঁচনি কৰিছিল আজি বিজেপিৰ দিনত একেই কৈছে সেইকাৰণে একো নতুন নতুনত্ব একো নাই সেইকাৰণে আমি বিজেপি চৰকাৰক আমি তেখেতসকলৰ কি কি ভোট কি কি কাৰণত যে অসমৰ ৰাইজে বা ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰাইজে ভোট দিব সেই কথা আমি ৰাজহুৱা কৰিব নকৰোঁ মই মই বিজেপিৰ ওচৰলৈ যাম তাৰপিছত যিসকল যি দাবী বা ক্ষোভ আছে বিভিন্ন ৰাইজৰ তেওঁলোকৰ ওচৰলৈ যাম মই আপোনাৰ ওচৰলৈ যাব বিচাৰিম বা আপোনালোকৰ কোনে ক'ব ডাঙৰীয়া হয় আপোনাৰ নামটো পলিন্দ্ৰ বৰা সভাপতি সদৌ মৰাণ ছাত্ৰহা হয় মই প্ৰথমতে নিউজ এইটিনৰ সংবাদকৰ্মীসকলক আদৰণি জনাইছোঁ তিনিচুকীয়ালৈ অহাৰ বাবে আমি এটা কথাই ক'ব বিচাৰিছোঁ যে আমি সকলোৰে পক্ষ শুনিলোঁ বিজেপি পক্ষৰে বা আমাৰ কংগ্ৰেছসকলে সকলোৱে শুনিলোঁ কিন্তু দুৰ্ভাগ্যৰ বিষয় সকলোৱে কিন্তু অসমীয়া জাতিৰ কথা কোনেও ভবা নাই কাৰণ অস্তিত্বৰ সংকটৰ অৱস্থাত অসমীয়া জাতি আছে বিশেষকৈ অসমৰ ছয় জনগোষ্ঠী জনজাতিকৰণৰ কথা ভাৰ চৈধ্য চনৰ নিৰ্বাচনৰ ইচ্ছাষাৰাত প্ৰকাশ কৰিছিলে কিন্তু ছয় জনগোষ্ঠী আজি পৰ্যন্ত জনজাতিকৰণ নকৰিলে ইয়াৰ কিন্তু ইয়াৰ একমাত্ৰ মৰা অসমীয়া জাতিক বা মৰাণ মটকসকলক বা ছয় জনগোষ্ঠীক ইয়াৰ এয়া ইয়াতকৈ দুৰ্ভাগ্যজন বিষয়ে একোৱেই হ'ব নোৱাৰে কাৰণ আমি লগতে এটা কথা ক'ব বিচাৰিছোঁ বিশেষকৈ তিনিচুকীয়া জিলাখনৰ কথা ক'ব বিচাৰিছোঁ তিনিচুকীয়া জিলাখনৰ বহু সমস্যাৰে জজড়িত আপোনালোকে চাব ডিব্ৰুগড় লোকসভা সমষ্টিত সৰহসংখ্যক লোক চাহ ক্ষুদ্ৰ চাহ খেতিকৰ খেতিয়ক কিন্তু আজি পৰ্যন্ত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ যি সমস্যা কেঁচা পাটৰ উচিত মূল্য আজি পৰ্যন্ত কিন্তু বিজেপি চৰকাৰখনে বা কংগ্ৰেছ চৰকাৰখনে নক'লে ইয়াৰ অতি দুৰ্ভাগ্যজন বিষয় ইয়াৰ লগতে বানপানী গৰাখহনীয়াৰ যিটো সমস্যা এই সমস্যাই তিনিচুকীয়া জিলাখনৰ বিশেষকৈ শেষ কৰি দিছে এইটো অতি দুৰ্ভাগ্যজন বিষয় ইয়াৰ কিন্তু বিজেপি চৰকাৰখনে আজি পৰ্যন্ত নক'লে ইয়াৰ কাৰণে অতি দুৰ্ভাগ্যজন বিষয় লগতে এটা কথা ক'ব বিচাৰিছোঁ শিক্ষাক্ষেত্ৰখনত যেনেদৰে কাম কৰিবলগীয়া হৈছিল কৰা নাই কাৰণ ভাৰত চৰকাৰে বা বিজেপি চৰকাৰে যেনেদৰে কিছু কিছু ক্ষেত্ৰত আগবাঢ়িছে সেইটো আমাৰ মৌলিক অধিকাৰ আছে কিন্তু সমান্তৰালভাৱে আমাৰ কিছু গাঁও অঞ্চলত শিক্ষা ব্যৱস্থাৰ কথা একেবাৰে কটৌলগা যে বিদ্যালয় গাঁও অঞ্চলৰ সেই বিদ্যালয়বিলাকৰ আজি পৰ্যন্ত হাইস্কুল নহ'ল বা স্কুল আছে কিন্তু শিক্ষকতা নাই অতি দুৰ্ভাগ্যজনক বিষয় তেনেকুৱা ধৰণৰ বহু সমস্যাৰ জড়িত ভিতৰৰ অঞ্চলত যদি গাঁও আমি যদি চাওঁ ৰাস্তা পদূলিবিলাক আজি পৰ্যন্ত ডেভেলপমেণ্ট নহ'ল তাৰ ইয়াৰ উত্তৰটো কোনে দিব ইয়াৰ নিশ্চিতভাৱে আমাৰ জনসাধাৰণে অনাগত দিনত আহিবলগীয়া নিৰ্বাচন নিশ্চিতভাৱে প্ৰত্যুত্তৰ দিব ৰাস্তা ঘাটৰ কথা পাতিম আৰু যদি কোনোবাই মন্তব্য দিব বিচাৰে পিছফালৰ পৰা ডাঙৰীয়া মই পিছফালে আহিব বিচাৰিম হয় আপোনাৰ পৰিচয়টো ডাঙৰীয়া নমস্কাৰ মোৰ নাম শ্ৰীকৰ্ণ বৰগোহাঁই মই প্ৰাক্তন ছাত্ৰ ছাত্ৰ আছিলোঁ সদৌ অসম ছাত্ৰ সন্থাৰ ইয়াত আপোনালোকৰ আজি অনুষ্ঠানটো আপোনাক আদৰণি জনাইছোঁ দুই এটা কথা ক'বলৈ আহিছোঁ মোৰ ঘৰ অসমৰ আটাইতকৈ পিছপৰা অঞ্চল বুৰিদিহিং মৌজাৰ মই মানুহিং মৌজা মৌজা ডিগবৈ বৰ্তমান আগতে মাঘেৰিটা সমষ্টি আছিলে বৰ্তমান ডিগবৈ ইয়াত এটা এটা কথা ক'ব বিচাৰিছোঁ যে বিজেপিৰ নেতা পালি নেতাসকল আছে পৰিতাপৰ কথা আমাৰ বুৰিদিহিং অঞ্চলটো চাহপাতৰ কাৰণে বিখ্যাত তিনিচুকীয়া জিলাখন সৰভাগ চাহপাত কেঁচা চাহপাত আমাৰ ফিলবাৰীৰ পৰা আহে কেঁচা চাহপাতৰ যিটো ব্যৱসায় ফিলবাইত খিলঞ্জীয়া খাটি খোৱা মানুহখিনি কৈ আছে কাইলৈৰ পৰা কেঁচা চাহপাতৰ যিটো ফেক্টৰী মালিক পক্ষই সম্পূৰ্ণ কেঁচা চাহপাতৰ ফেক্টৰী বন্ধ কৰি দিব বিহিছে এই ক্ষেত্ৰত বিজেপিৰ পালি এটা বা বিজেপিৰ যিখিনি বৰ বৰমূৰীয়াসকল আছে তেখেতে কিবা ব্যৱস্থা গ্ৰহণ কৰিছে কৰিছে এই বিষয়কেইটা লৈ মই বিজেপিৰ প্ৰতিনিধিৰ ওচৰলৈ যাম তাৰপিছত আনসকলৰ ওচৰলৈ যাম বহুকেইগৰাকী মহিলাই উপস্থিত আছে সচেতন ৰাইজ আছে বিজেপিৰ কোনে ক'ব এটা এটাকৈ বিষয়টো মন্তব্য হয় প্ৰথম বিষয় ছয় গো ছয় জনগোষ্ঠীৰ জনজাতিকৰণ মৰাণ ছাত্ৰ সন্থাৰ তৰফৰ পৰা প্ৰতিশ্ৰুতি দিছিল দুহেজাৰ চৈধ্যত এখন বিধেয়ক চাগৈ ৰাজ্যসভাত উপ উখাপন কৰা হৈছিলে বিধেয়কখন ৰাজ্যসভাত তেনেকৈয়ে আছে হয় এই গোটেই ছয় জনগোষ্ঠীৰ যিটো প্ৰক্ৰিয়া ই এটা আলোচনাৰ মাধ্যমেৰে আগবাঢ়ি আছে আলোচনাৰ মজিয়াত আছে প্ৰত্যেক সময়ে সময়ে আমাৰ সংগঠনসমূহৰ লগত আলোচনাত মিলিতও হৈছে আৰু যাৰ জৰিয়তে ইয়াৰ বহুখিনি দিশ আগবাঢ়ি গৈছে ইতিমধ্যে সকলোৱে গম পায় আৰু আপোনাৰ যি আমাৰ পূৰ্বৰ বক্তাসকলে যি উত্থাপন কৰিছে যে আপোনালোকে সকলোৱে জানে যে সবকা স্বাথ সবকা বিকাশ নীতিৰ আধাৰত ভাৰতবৰ্ষৰ জনপ্ৰিয় ভাৰতবৰ্ষৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত অসমৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি প্ৰত্যেক দিশতে শিক্ষা ক্ষেত্ৰতে হওক স্বাস্থ্য ক্ষেত্ৰতে হওক ক্ৰীড়া ক্ষেত্ৰতে হওক সংস্কৃতিৰ ক্ষেত্ৰতে হওক আজি প্ৰত্যেক দিশত অসমৰ ভাৰতবৰ্ষৰ প্ৰত্যেক দিশতে আজি উন্নয়ন হওক প্ৰশ্নটো এই ধৰণৰ আপুনি ক'লে সবকা সাথ সবকা বিকাশ সমাজৰ প্ৰতিবৰ্গৰ প্ৰতিজন মানুহৰ উন্নয়ন বিজেপিয়ে কৰিছে গতিকে এই ধৰণৰ সংৰক্ষণ অপ্ৰাসংগিক নেকি সংৰক্ষণৰ প্ৰয়োজন নাই নেকি কাৰণ সকলোৱে উন্নয়ন কৰিছে সেই কথাটো ক'ব বিচাৰিছে নেকি নহয় নহয় মই এই ছয় জনগোষ্ঠীৰ সংৰক্ষণৰ কথাটো আপুনি যিধৰণে ক'লে তাৰপিছত ক'লে সবকা সাথ সবকা বিকাশ গতিকে সংৰক্ষণৰ পৰা সংগিক বা প্ৰয়োজনেই নাই কাৰণ তেওঁলোকৰ উন্নয়ন কৰাই হৈছে এই ধৰণে কৈছে নেকি নহয় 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 সংৰক্ষণো সকলোৰে প্ৰয়োজন আছে সংৰক্ষণ হ'ব সেইটো এটা প্ৰক্ৰিয়া চলি আছে সেইটো এটা ইমান সহজে হোৱা প্ৰক্ৰিয়া নহয় বা বাকী যি কি নহওক এতিয়া আমাৰ এই কথাখিনি সবকা সাথ সবকা বিকাশৰ যেতিয়া নীতিটোৰ কথা ক'লে তেতিয়া আমাৰ কংগ্ৰেছৰ প্ৰতিনিধিসকল হাঁহিছে মই তেখেতসকলক এটা কথা ক'ব বিচাৰিছোঁ যে কংগ্ৰেছ একেই একেই আপুনি এ জে পি ৰাইজৰ দল কংগ্ৰেছ সব একেই আজি অখিল গগৈ ৰাইজৰ দলৰহে প্ৰচাৰ কৰি আছে একেই আপোনালোক একেই আপোনালোক একেখন নাৱৰে যাত্ৰী আপোনাৰ সব একেখন নাৱৰে জাতি এতিয়া শুনক এতিয়া লুৰিণজ্যোতি গগৈ ডাঙৰীয়া জাতিৰ জাতি ৰক্ষা কৰিবলৈ গৈছে কাৰ পোকোচাত উঠি জাতি ৰক্ষা কৰিবলৈ গৈছে যি কংগ্ৰেছে আঠশ পঁচপন্নজন অসমীয়া ডেকা গুলীয়াই হত্যা কৰিলে সেই কংগ্ৰেছৰ বকোচাটো উঠি আজি নুৰিণজ্যোতি গগৈয়ে জাতি ৰক্ষা কৰিবলৈ সপোন লাগিছে আৰু শুনক আমি কৈছোঁ যে ৰ'বা ৰ'ব আমি কৈ আছো যে আমি আমি ন দি কৈছোঁ আজি আপুনি লিখি লওক আমি পাঁচ লাখৰ ওপৰত জিকিম কাৰণ কিয় জিকিম আমাৰ গ্ৰাছত প্ৰতিখন ভোটাৰ লিষ্টত প্ৰতিখন পৃষ্ঠাত এজন এজন পৃষ্ঠা প্ৰমুখ আছে আজি কংগ্ৰেছত কি আছে কংগ্ৰেছৰ নিজৰ চিম্বলাকে কংগ্ৰেছৰ চিম্বলাকে বিধানসভা লোকসভাত তেওঁলোকে কি কয় পেলাই কথা পাতিব লাগে যে বুজিয়ে পোৱা নাই সাংগঠনিক দিশত শক্তিশালীৰ কাৰণে তেওঁলোকে জয়লাভ কৰিব হয় আপুনি প্ৰত্যুত্তৰ দিব ডাঙৰীয়া মই আপোনাৰ ওচৰত আহিম হয় ভোট বিচাৰিছে এই উন্নয়নক লৈ তেওঁলোকৰ ভোট বিচৰা কোনো থলেই নাই আমি যি ঠাইত আছো এখন স্মাৰ্ট চিটি তেওঁলোকে ঘোষণা কৰি থৈ দিয়া স্মাৰ্ট চিটিৰ কথাটো ক'লে হয় হয় ঠাই টুকুৰা চব ন আপুনি এই কেনে মন কৰক আপোনাৰ কেমেৰা ঘূৰাবলৈ দিয়ক এয়া স্মাৰ্ট চিটিৰ স্মাৰ্ট এটা ৰংগমঞ্চত আছো স্মাৰ্ট ৰঙৰ মঞ্চ আৰু স্মাৰ্ট এটুকুৰা ঠাইত যিখন ফিল্ডত নাম গাড়ীৰ পৰা নামিবলৈ আমি চাইছোঁ ইঠাইটো পানী সিঠাইটো পানী লগৰ সতীৰ্থসকলে মই বাৰু চেণ্ডেল পিন্ধিছোঁ ঠিক আছে বাকী সতীৰ্থক যে জোতাৰ পানী হোৱাবলগীয়া বুলি ভয় খাইছে এইটো হৈছে স্মাৰ্ট চিটিৰ নমুনা তিনিচুকীয়া নামৰ এটুকুৰা ঠাই আৰু সমান্তৰালভাৱে তিনিচুকীয়াৰ পক্ষে কি বুলি ভাবি ভোট দিব লাগে বিজেপিক আমি প্ৰশ্ন কৰিছোঁ যে কিহৰ কাৰণে আমি ভোট দিব লাগে আমি চিধা কথা কৈছোঁ যে ইয়াৰ মানুহখিনিয়ে যিটো শ্লোগান লৈ তেওঁলোকে চৰকাৰে আহিছিলে জাতি মাটি ভেটি জাতি ৰক্ষাৰ নামত তেওঁলোকে যিখন কৰিলে এটা সাধু সৰু থাৰ্টি ছেকেণ্ড এটা সাধু যে আপোনালোকে জানে এটা সময়ত বদনে মান আনিছিলে কিয় জাতি উদ্ধাৰ কৰিব কাৰণে তাৰপিছত আকৌ সেই মানক খেদিবলৈ কি আনিব লগা হল ব্ৰিটিছসকলক আকৌ ব্ৰিটিছসকলে ইয়াতে সেই গুজাই গুজালে হয় দুশ বছৰ এতিয়া আকৌ আমাৰ এই ভাৰতৰ যিখন চৰকাৰ তেওঁলোকে কাৰ জৰিয়তে বাংলাদেশী আনিছে ভাবক যে প্ৰতিটো আমাৰ বদনৰ পৰা ষ্টাৰ্ট কৰি এতিয়ালৈকে এই সাধুটোত এই হিন্দু বাংলাদেশীৰ পৰা এটা আমাৰ থল আছে আৰু এইটো হৈছে জাতিৰ কথা ভেটি ভেটিৰ নামত কি হৈ আছে এতিয়া এই যে গুইজানত গুইজানত দাস উপাধাৰি আমাৰ যিসকল কৈবৰসকল আছে তেখেতসকলৰ আজিৰ তাৰিখত ভেটি নাই আপোনালোকে কৌদগুৰিলে গুচি যাওক মৰাণসকলৰ চৌবিছটা ফেমিলি তাত আহোমসকলৰ ফেমেলিবিলাক ভূমিপাত ভূমিপত্ৰ হয় ভূমিপত্ৰাৰ কথাটো বেলেগেই তাত মাটিৰ ভেটি নদীয়ে খহাই নিষ কৰি দিছে সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱালে এটা এম পি খেলিছে দে ডিব্ৰুগড় আপোনালোকে শদিয়ালৈ গুচি যাওক প্ৰায় একান্নটা সোণোৱাল উপাধিধাৰী মানুহ তাতে আজিলৈকে ভেটি নাই এই কথা বতৰা হ'ব লাগিব সমান্তে তেওঁলোকে পত্নাৰ কথা বিলাক মাটিৰ কথাবিলাক হওক এতিয়া কোনখিনি মানুহে ম্যাদি পত্তা পাইছে আপোনালোকে স্পষ্টভাৱে কৈছো যি জ্বলা জাত কিয় পেক টেকা আছে সেই ছয়মাহ আগৰৱাল লাহতিৰ উপাধাৰী মানুহ বিলাকে বেছিকে মাটি পত্না পাইছে আমাৰ অন্যান্য মাটিৰ মানুহবিলাকে যিধৰণে মাটি পত্নী পাব লাগে পোৱা নাই ভূমি পত্টা গৰা খহনি নাগৰিকত্ব সংশোধনী নাই তিনিটাই কথা ক'লে নহয় জানো ভূমিপতা নাগৰিকত্ব আইন মই মই যাম প্ৰত্যুত্তৰ ল'বলৈ যাম হয় ডাঙৰীয়াক কি প্ৰত্যুত্তৰ দিব বিজেপিৰ প্ৰতিশ্ৰুতিয়ে দাবী কৰিছে পাঁচ লাখ ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া জয়ী হ'ব কেন্দ্ৰীয় মন্ত্ৰী অসমৰে অসমৰ মুখ্যমন্ত্ৰী গতিকে আপোনাৰ মন্তব্য কি আৰু পৰিচয়টো নহয় প্ৰথমতে বিজেপিৰ যি যিগৰাকী নেতাই কৈছে যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো এটা প্ৰক্ৰিয়াত আছে মই সেইটো আজিৰ তাৰিখত ন দি ক'ব পাৰোঁ বিজেপি নেতাগৰাকীয়ে সাত দি কওক যে আৰু দহ বছৰ তেখেতসকলে শাসন পালেও ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব নোৱাৰে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকী উচ্চ ডাঙৰীয়া হয় আপোনাৰ প্ৰত্যুত্তৰ আপোনালোকৰ কি ক'লে প্ৰতীকেই নাই কোনোবা দুটা সমষ্টিত হয় কি কয় প্ৰতীকৰ কথা ক'ল ইলে চিম্বল ইলেকশ্যন চিম্বল নহয় কংগ্ৰেছে ডাঙৰ আমি এলায়েন্স কৰিছোঁ ইণ্ডিয়া এলায়েন্সৰ এটা অংশীদাৰ অসম জাতীয় পৰিষদ আৰু আমাৰ প্ৰাৰ্থী হৈছে সন্মানীয় লুৰিণজ্যোতি গগৈ ডাঙৰীয়া গতিকে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া অসমৰ এটা বলিষ্ঠ কণ্ঠ গতিকে ডিব্ৰুগড় লোকসভা সমষ্টিৰ সৰ্বসাধাৰণ ৰাইজে লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ পৰা মৰম যাচিব আশীৰ্বাদ দিছে আৰু মই ভাবোঁ দুহেজাৰ ঊনৈছ তাৰিখৰ দিনাখন লুৰিণজ্যোতি গগৈ ডাঙৰীয়াক বিপুল ভোটত তেওঁলোকে জয়যুক্ত কৰি সদনলৈ পঠিয়াব এক নম্বৰ কথা দুই নম্বৰ কথা ভাৰতীয় জনতা পাৰ্টী অশোক শৰ্মা ডাঙৰীয়াত বহি আছে তেখেত আমাৰ প্ৰাক্তন কংগ্ৰেছী তেখেত আমাৰ প্ৰাক্তন কংগ্ৰেছী তেখেতক কংগ্ৰেছে বহুত কিবা কিবি দিলে তেখেতক কংগ্ৰেছ বহুত কিবা কিবি দিলে তেখেত পঞ্চায়ত জিকিলে জিলা পৰিষদ হ'ল কিবা কিবি হ'ল তেখেতক কংগ্ৰেছে তেখেতক ঘন মানে আপোনাকো অফাৰ দিছে হয় নে ঠিক আছে তেখেতৰ নম নাই আমি নাযাওঁ আমি ভাৰতীয় জনতা পাৰ্টিক আমি নাযাওঁ আমি কেতিয়াও নাযাওঁ ভাৰতীয় প্ৰেম উপাধ্যায় কংগ্ৰেছৰ নিষ্ঠান কৰ্মী হিচাপে আমি নাযাওঁ তেখেতসকলে গৈছে আমাৰ কংগ্ৰেছক যিবোৰ গাদ্দাৰ আছিলে তেওঁলোকে লৈ গৈছে তেওঁলোকক আমি অভিনন্দন জনাইছোঁ গাদ্দাৰখিনি গ'ল আমাক এই থৈ আমি যুঁজিম আমি যুঁজিম দুই নম্বৰ কথা তেওঁ এটা কথা কৈছে সবকা সাথ সবকা বিকাশ অসমখন হৈছে বিভিন্ন জাতি জনগোষ্ঠীৰ এটা স্থলী মৰাণ মটক চুতীয়া আহোম সোণোৱাল কছাৰী ৰাভা তিৱা তাইবোৰ জনগোষ্ঠী এটা আছে ছয় জনগোষ্ঠী জনজাতিকৰণ দিয়া প্ৰতিশ্ৰুতি তেওঁলোকে দিছিল ব্ৰহ্মপুত্ৰখনৰ কথা তেওঁলোকে কৈছিল চবকা বিকাশৰ নাৰা দিয়া ভাৰতীয় জনতা পাৰ্টী বিকাশৰ নামত সৰ্বনাশ কৰিছ সৰ্বনাশ কৰিছ ভাৰতীয় জনতা কৰিছে বিকাশৰ নামত মই মহিলাসকলৰ ওচৰলৈ যোৱা নাই বাইদেউ হয় আপোনাৰ আপোনাৰ পৰিচয়টো মোৰ নাম চিত্ৰলেখা দুৱাৰ কি মন্তব্য কৰিব বিচাৰিব বিজেপিৰ আপুনি প্ৰতিনিধি বিভিন্ন বিষয় উখাপন হৈছে বিশেষকৈ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বা ভূমিপট্টাৰ বিষয়টো গৰাখহনীয়াৰ বিষয়টো তিনিচুকীয়াক স্মাৰ্ট চিটি ঘোষণা কৰা হৈছিল স্মাৰ্ট চিটি নহ'ল তিনিচুকীয়া তিনিচুকীয়াৰ ৰাস্তা ঘাট যিধৰণে উন্নয়ন হ'ব লাগিছিল উন্নয়ন হোৱা নাই গতিকে এইবোৰ কথাৰ আপুনি মন্তব্য কি কৰিব প্ৰতিক্ৰিয়া কি দিব ছয় প্ৰথমে মই ক'ব বিচাৰিছোঁ ছয় জনগোষ্ঠীৰ ওপৰত বিভিন্ন আলোচনা চলি আছে বুলি ইতিমধ্যেই কোৱা হৈছে গতিকে মই সেই বিষয়টোলৈ নাযাওঁ কিন্তু আজি তিনিচুকীয়া জিলাখনত আমি দুহেজাৰ চৈধ্য চনৰ আগত যিটো অৱস্থা আছিলে আজি সেই আজি যিটো উন্নয়নৰ দিশত যিটো আগবাঢ়ি গৈছে ৰাস্তা পদূলিকে আদি কৰি স্কুল কলেজ উন্নয়নৰ ক্ষেত্ৰত আজি বিভিন্ন দিশত আজি উন্নয়ন হৈছে এইখিনি আমাৰ ৰাইজে বিশেষকৈ দেখি পাইছে আৰু সেইকাৰণে আজি ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ আকৃষ্ট হৈ উন্নয়নৰ কথা যদি মই কওঁ তিনিচুকীয়া চহৰখনত যদি তিনিটা উন্নয়ন ৰাস্তাৰ কথা ক'ব পাৰে বা তিনিটা যদি কয় তিনিটা তিনিটা নহয় মই আপোনাৰ ওচৰলৈ আহিম বাইদেউ কবলৈ হয় তিনিটা যিয়ে আপোনাৰ তিনিটা কথা আপোনাৰ আজি চাওক আজি তিনিচুকীয়া চহৰখনৰ কথা কওঁ বা তিনিচুকীয়া জিলাখনৰ আশে পাশে থকা গাঁও অঞ্চলৰ কথা কওঁ আগতে আমি পকা ৰাস্তা আমি দেখি পোৱা নাছিলোঁ এতিয়া আমি গাঁৱৰ গাঁও নহয় কিন্তু বাগানতো আমি পকা ৰাস্তা হয় সক্ষম হৈছোঁ তাৰোপৰি আজি তিনিচুকীয়া জিলাখনত এখন অসম মেডিকেল কলেজ স্থাপন হৈছে আজি সেই মেডিকেল কলেজখনত আজি সমগ্ৰ তিনিচুকীয়া জিলাৰ লগতে আমাৰ ওচৰতে লাগি থকা অৰুণাচলৰ পৰাও আহি আহি তেওঁলোকে আহি ইয়াত চিকিৎসা প্ৰদান কৰিব পাৰিব গতিকে সেই

আমাৰ যোৰহাটৰ যিজন প্ৰাৰ্থীৰ নাম ল'বলৈ বেয়া লাগিছে বাহিৰত যে চিকিৎসা কৰাবলগীয়া পৰিস্থিতি এটা হৈছে এই কথা বতৰাবিলাক মনত পেলাব লাগিব তেওঁলোকে ঠিক আছে ইয়াৰ সমান্তৰালভাৱে আমাৰ এই ভিতৰুৱা কথা কৈছে আপোনালোকে যিকোনো যিটো মই আৰু এটা আপোনাক কথা কৈ দিব বিচাৰিছো আপুনি ক'ত থাকে মই নাজানো কিন্তু মই ইমান ভিতৰুৱা অঞ্চলত মই থাকো যে য'ত নেকি বাগানত বসবাস কৰা যিসকল প্ৰসূতিসকলে তেওঁলোকে মৃত্যুক সাৱটি ল'ব লগা হৈছিলে আজি কিন্তু বিজেপি দলত থাকে ওচৰলৈ আহিম এখেতসকলে এটাই প্ৰব্লেম এখেতসকলে আন্দোলনটো সুকলমে কৰিবলৈ পোৱা নাই ৰাস্তাত শুবলৈ পোৱা নাই ল'ব আৰু এটা কথা কওঁ এখেতে কৈছে মাটি পট্টা দিয়া নাই মেলা পাতি পাতি মাটি পট্টা কাক দিলে কেইজন আগৰৱাল শৰ্মাক দিলে তেখেতে মোক ক'ব পাৰিব কেইজন আমাৰ অসমীয়াক দিলে সকলোকে মাটি পট্টা দিছে থলুৱা মানুহক মাটি পত্তা দিছে তেওঁলোকে চকুত কলা কাপোৰ বান্ধি থাকে তেওঁলোকে কংগ্ৰেছৰ বুকুত উঠি থাকে একো নেদেখে তেওঁলোকে উন্নয়ন নেদেখে তেওঁলোকে আমাৰ কাম কাজৰ কোনো হেৰিয়াই নেদেখে

এই কংগ্ৰেছ এৰি বিজেপিলে নে নালাগে আহিব কিন্তু কংগ্ৰেছৰ দিনত তেওঁলোকে যিদৰে লুটি পুতি খাবলৈ পাইছিলে সেই লুটি পুতি পোৱা খাবলৈ পোৱা সুবিধাটো যে বিজেপিত নাপায় সেইটো তেওঁলোকে ধৰোপ জানে মঞ্জুৰি <muchas> পাবলৈ আপোনালোকৰ মন্তব্য তিনিচুকীয়াৰ আপোনালোক সচেতন নাগৰিক তিনিচুকীয়া চহৰখনৰ উন্নয়ন গোটেই অসমৰ প্ৰাণ কেন্দ্ৰ বুলি কোৱা হয় তিনিচুকীয়া নিৰপেক্ষভাৱে আপুনি কি দেখিছে তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় তিনিচুকীয়াৰ ৰাস্তা ঘাট ভূমি পট্টাৱ আৰু বাকীখিনি বিষয়লৈ আহিম সেইখিনি আপোনাৰ পৰা জানিব বিচাৰিম মই নিৰপেক্ষভাৱে কৈছোঁ আমি এনেকুৱা এজন প্ৰতিনিধি বিচাৰোঁ যিজনে নেকি অসমৰ হৈ পেলাই মাত মাতিব পাৰে আৰু অসমীয়াৰ হৈ মাত মাতিব পৰা তেনেকুৱা এজনে আমি জনপ্ৰতিনিধি বিচাৰোঁ আমি স্পষ্টকে আমি সেইটোৱে বিচাৰোঁ কাৰো বিষয়ে বা তেনেকুৱা ধৰণে আমি মাত মাতিব নাযাওঁ কিন্তু আমাক অসমৰ হৈ আৰু অসমীয়াৰ মানুহৰ হৈ পেলাই যিজনে মাত মাতিব আমি তেনেকুৱা এজনে জনপ্ৰতিনিধি বিচাৰোঁ নহয় মই মই তিনিচুকীয়াৰ উন্নয়নৰ কথা সুধিছিলোঁ তিনিচুকীয়াবাসীৰ মই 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 এটা বিৰতি ল'ম বিৰতিৰ পিছত তিনিচুকীয়া চহৰৰ বিষয়ে জানিব বিচাৰিম বিৰতিৰ পিছত মই যাম তিনিচুকীয়া চহৰৰ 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 উন্নয়ন কেনেকুৱা কেনেকুৱা হৈছে তিনিচুকীয়া চহৰত ৰাইজৰ মনৰ বুজ লৈছোঁ ৰাজনৈতিক নেতাৰ মনৰ কথাৰ বুজ লৈছোঁ অৰাজনৈতিক সংগঠন ছাত্ৰ সংগঠন সচেতন নাগৰিকসকলৰ ওচৰলৈ যাম এইবাৰ আহিব বিচাৰিছোঁ ডাঙৰীয়া আপোনাৰ ওচৰলৈ হয় আপোনাৰ পৰিচয়টো হয় মই নয়ন বুঢ়াগোহাঁই সদৌত আহোঁ ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিৰ সাধাৰণ সম্পাদক পোনপ্ৰথমে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰথম কথা হ'ল যেতিয়াই নিৰ্বাচনী আহে আচলতে যোনজন প্ৰতিনিধিয়ে নহওক কিয় আচলতে তেখেতে নিৰ্বাচনী অহাৰ আগমুহূৰ্তত আচলতে মি মিছা প্ৰতিশ্ৰুতিবিলাকহে প্ৰদান কৰে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া নেকি শাসনলৈ আহে যেতিয়া দায়িত্বভাৰ গ্ৰহণ কৰে তেতিয়া কিন্তু সেই শাসনত থাকি কিন্তু দম্ভালি মাৰি কিন্তু এষাৰ কথা ক'বলৈ কেতিয়াও সিহঁতৰ সাহস নহয় নাজানো ওপৰৰ ব্যক্তিসকলৰ চত্বাৱধানত তেখেতসকলে আৱদ্ধ হৈ থাকে নেকি আজি তেখেতলৈ কিন্তু আমি সেইটো বস্তু দেখিবলৈ পাইছোঁ কিন্তু আমি এটাই কথা টাইহ ছাত্ৰ সন্থা এটাই ক'ব বিচাৰিছোঁ যিটো আমাৰ জনজাতিকৰণ দাবী সেই জনজাতিকৰণ দাবৰ দাবী আজি ইমান বছৰ ধৰি বাৰম্বাৰ প্ৰতিবাদ কৰি থকাৰ পিছতো কিন্তু চৰকাৰখনে যেতিয়াই যোৱা বিগতৰ দিনত আমি দেখিবলৈ পাইছিলোঁ যেতিয়া কাখন যেতিয়া বলবৎ কৰিবৰ কাৰণে উঠি পৰি লাগিছিলে বিধানসভাত তেতিয়াই কিন্তু ছয় জনগোষ্ঠীৰ যিটো দাবী সেই দাবীটো উত্থাপন হৈছিলে আৰু তেতিয়া আজিৰ তাৰিখত কিন্তু কা প্ৰযোজ্য হ'ল কিন্তু ছয় জনগোষ্ঠীৰ দাবীটো কিন্তু ইছ্যু ইছ্যু হিচাপে হয় আপোনাৰ ওচৰলৈ আহিম আপোনাৰ পৰিচয়টো মই খগন হাজৰিকা তিনিচুকীয়া ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক বিজেপিসকলৰ কাৰণে এটা আমি প্ৰশ্ন ক'ব বিচাৰিছো তেওঁলোকে যে এতিয়া ইলেকশ্যন খেলিবৰ কাৰণে যো যা চলাইছে তেওঁলোকৰ মূল দাবী কি লৈ পেলাই তেওঁলোকে ইলেকশ্যন খেলিব হৈছে একোৱেশ্ৰুতি দিয়া নাই বৰ্তমানলৈ তেওঁলোকে এটা অসমত আক্ৰমণ কৰি পেলাই তেওঁলোকে অকল ইলেকশ্যন খেলিবৰ কাৰণে আমি তেওঁলোকক পোনপটীয়াকৈ সুধিব বিচাৰিছো তেওঁলোকে নিৰ্বাচনত কি কি প্ৰতিশ্ৰুতি প্ৰদান কৰিব এই কথা তেওঁলোকে উত্তৰ প্ৰতিশ্ৰুতিত তিনিচুকীয়া জিলাকেন্দ্ৰিক ডিব্ৰুগড় সমষ্টি কেন্দ্ৰিক নে সদৌ বা আপোনালোকৰ ছয় জনগোষ্ঠী জনজাতিকৰণ বা অসম চুক্তি স্বয়ং দফা ইত্যাদি ইত্যাদি কি প্ৰতিশ্ৰুতিত তেওঁলোকে আজিলৈকে আমাৰ ইমান দূৰ অসমীয়া স্কুল বন্ধ কৰি দিবৰ কাৰণে চৰকাৰে যি যোগাৰ কৰিছে যি অসমীয়া স্কুল বন্ধ কৰি দিবৰ কাৰণে তেওঁলোকে যি ষড়যন্ত্ৰ কৰিছে তাৰ বিপৰীতে তেওঁলোকে কি উত্তৰ দিব হয় হয় মোৰ অৰ্জুন বৰাণৰাণাই এটা সম্পাদক এটা কথা ক'ব বিচাৰিছোঁ যিহেতু সমাগত নিৰ্বাচন আহি আছে আৰু এই আমি বিগত নিৰ্বাচনসমূহৰ পৰিস্থিতি চাই এটা কথা ক'ব বিচাৰিছোঁ আচলতে আজিৰ সময়ত আমাৰ দৰে সাধাৰণ ব্যক্তিসকলৰ কাৰণে ৰাইজৰ কাৰণে নিৰ্বাচন বোলা বস্তুটো এটা আমাৰ কাৰণে অনিহাৰ ভাৱ অহাৰ এটা পৰিৱেশ সৃষ্টি হৈছে কিয় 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 অনিহাৰ এইকাৰণে হৈছে নিৰ্বাচনী এই নিৰ্বাচনী নিৰ্বাচনবিলাক হৈছে ৰাজনৈতিক দলসমূহৰ বাবে মিছা কথা কোৱাৰ এটা উৎসৱ হয় হয় নহয় দ্বিতীয় কথা হ'ল কোনো এটা ৰাজনৈতিক দলে আমাৰ ধৰণে সাধাৰণ ব্যক্তিসকলে আমাৰ অঞ্চলবিলাকৰ সমস্যা সমস্যাবিলাকক বুজি নাপায় যদিহে বুজি পালেহেঁতেন তেতিয়াহ'লে হয়তো আপুনি য'ত আছে ইয়াৰ পৰা অলপ দূৰতে গুইজান অঞ্চল আছে তিনিচুকীয়া আৰু মাকুম অঞ্চলৰ হৈ তাত বান গৰখনীয়া সমস্যাৰ সৃষ্টি হৈ আছে কুৰিদানৰ বান গৰখনে হয় যিহেতু এই এই অংশত ছাত্ৰ সংগঠনৰ প্ৰতিনিধিসকল আছে শিক্ষা খণ্ডত ডিব্ৰুগড় সমষ্টি মূলতঃ তিনিচুকীয়া জিলাৰ যিসমূহ স্কুল কলেজ সেইসমূহৰ মানদণ্ড ইত্যাদি ইত্যাদিৰ বিষয়ে যদি অকণ কোনোবাই ক'লে হয় কি ধৰণৰ হয়

শিক্ষকৰ সাংঘাটিক নাটনি তেওঁলোকে যিখন বিদ্যালয় বনোৱাৰ নামত যে কেডিট লৈ আছে বাগানবিলাকত যে আদৰ্শ স্কুল বুলি কয় মডেল স্কুল যে কৰিছোঁ বুলি কৈছে সেই মডেলবিলাক বিলাকত যিবিলাক টিচাৰ তেওঁলোকে তাতে এপইণ্টমেণ্ট দি ৰাখিছে এই টিচাৰবিলাক কাষৰে কোনোবা এখন চৰকাৰী স্কুলৰ পৰা তেওঁলোকে আদান কৰি ৰাখিছে দৰমহাটো সেই চৰকাৰী স্কুলখনৰ পৰা দৰমহা খাই আছে যে উদাহৰণস্বৰূপে ফিলবাৰী হাইস্কুলৰ পৰা দৰমহা খাই বাদলা বেয়া বাদলা বেয়া যিখন মডেল স্কুল তাৰ হেডমাষ্টাৰ কৰি আছে কোনোবা এজনে এই গংগা বিশ্বন চৰকাৰী হাইস্কুলৰ পৰা দৰমহাটো খাইছে কিন্তু হেডমাষ্টাৰ কৰি আছে কোনোবা বোলে ভিতৰুৱা অন্য এখন মডেল স্কুলৰ হেডমাষ্টাৰ কৰি আছে গোটেই কাৰবাৰ বিলাকত শিক্ষকৰ সাংঘাতিক নাটনিটো হৈ আছে আৰু শিক্ষাগত যিটো উন্নত হ'ব লাগে সেইখিনি হোৱা নাই গোটেই কথা বতৰাবিলাকত শিক্ষাৰ ক্ষেত্ৰত কিন্তু জগ ল'ব নোৱাৰে তেওঁলোকে কিন্তু ক্ৰেডিট ল'ব নোৱাৰে এই কথাটো স্পষ্ট নকৰে মই ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহি মই বহু সময় বিচাৰিছিলো আপোনাৰ পৰিচয়ো জানিব বিচাৰো তিনিচুকীয়া কেন্দ্ৰিক যদি দুটা কথা সুধো উন্নয়ন হৈছে নাই হোৱা বা ব্যৱসায়িক ক্ষেত্ৰখনত আপোনালোকে যি ধৰণে আগবাঢ়িব লাগিছিল আগবাঢ়িছে তিনিচুকীয়াত তেনেকুৱা মই নকওঁ কি কোনো বিকাশ হোৱা নাই বুলি আৰু আজি আপোনাৰ মেডিকেল কলেজটো বনাইছে ডাঙৰকৈ আজি মাকুমত ইমান ডাঙৰকৈ বনাইছে যিমান ৰাস্তাবিলাক যিমান এতিয়া আমি দেখিছোঁ কি এই দহ বছৰৰ ভিতৰত লাষ্ট ফাইভ ইয়াৰ্চৰ ভিতৰত ইমান ৰাস্তা বনাইছে নিৰ্মাণ হৈছে আৰু কিন্তু বিজনেছ হিচাপত যদি আপুনি কয় কি আগ আগবঢ়াবলৈ আৰু বহুত পচিবিলিটিজ আছে স্ক'প বহুত আছে তিনিচুকীয়া তিনিচুকীয়া ডিষ্ট্ৰিকত তিনিচুকীয়া ডিষ্ট্ৰিকত বহুত আছে আমি গোটেই কেণ্ডিডেট বিলাকক ক'ম কি যিমান আমাৰ নেচাৰেল ৰিচৰ্চেছক ইউটিলাইজেশ্যন যদি ভালকে কৰে গোটেই জাতিৰ মানুহ আমাৰ গাঁৱৰ মানুহৰ উন্নতি যেতিয়ালৈ আৰ্থিক উন্নতি নহ'ব তেতিয়ালৈ আমাৰ সমাজৰ উন্নতি হ'ব নোৱাৰে ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ আহিম হয় এতিয়া খুব বহুকেইটা প্ৰত্যুত্তৰ বহুকেইটা দিলে ডাঙৰীয়া বিজেপি লৈ আহিছোঁ নাগৰিকত্ব সংশোধনী আইনৰ বিষয়টো বহুবাৰ উত্থাপন কৰা হ'ল আৰু তাৰ সমান্তৰালকৈ এটা বিষয় যিটো বিষয়ে সকলোকে স্পৰ্শ কৰিছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ তাৰ প্ৰত্যুত্ত ইতিমধ্যে আপোনালোকে দিলে ইন প্ৰচেছ নাগৰিকত্ব সংশোধনী আইনৰ বিষয়টো কেনেদৰে চাব ইয়াৰ ইতিমধ্যে ইয়াৰ বিষয়টো ইতিমধ্যে ছুপ্ৰিম কোৰ্টত বিচাৰাধীন অৱস্থাত আছে আৰু তাৰ কাৰণে আমি অপেক্ষা কৰিব লাগিব আমাৰ হয়তো সুফলো আহিব পাৰে গতিকে এই বিষয়ে মই এইখিনি ক'লোঁ কিন্তু এটা কথা ইয়াত বাৰম্বাৰ উত্থাপন হৈছে তিনিচুকীয়া চহৰৰ কথা শিক্ষাৰ কথা যে আপোনালোকে সকলোৱে জানে যে আজি ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ আমলত আজি এল পি স্কুলৰ পৰা লৈ মেডিকেল কলেজ পৰ্যন্ত এটাও আপোনালোকে ভঙা স্কুল বিদ্যালয় দেখুৱাব নোৱাৰে এই দহ বছৰৰ ভিতৰত দহ বছৰৰ ভিতৰত এল পি স্কুলৰ পৰা মেডিকেল কলেজ পৰ্যন্ত আন্তঃগাঁথনি আজি সুন্দৰকৈ নিৰ্মাণ কৰি স্কুল বিদ্যালয়বিলাক নিৰ্মাণ কৰি যাতে সহজতে ছাত্ৰ ছাত্ৰীয়ে শিক্ষা লাভ কৰিবৰ কাৰণে তাৰ কাৰণে সু ব্যৱস্থা কৰিছে আজি এওঁলোকে নেদেখে এল পি স্কুলত আজি এল পি স্কুলত তেওঁলোকে নেদেখে ছাত্ৰ ছাত্ৰীসকলক বিনামূলীয়াকৈ আজি তেওঁলোকক শিক্ষাদানৰ ব্যৱস্থা আজি পোচাকৰ বেজ পোচাকৰ ব্যৱস্থা কিতাপ কিতাপ

হয় লাখপতি বাইদেউ লাখপতি বাইদেউৰ কথা কলে আপুনি মহিলাসকলক স্বাৱলম্বী কৰিব অৰুণোদয় তাৰপিছত যাম হয় আপুনি কিবা এটা কব বিচাৰিছিলে হয় লাখপতি বাইদেউ আৰু অৰুণোদয় বিজেপিৰ ফ্লেগশ্বিপ প্ৰগ্ৰেম হয় লাখ প্ৰতিবেদ বুলি এনেই লোপ দেখুৱাই আছে একো সিহঁতি একো দিবই নোৱাৰি এনে আঁচনিবিলাক আমাৰ মহিলাসকলৰ ইমানে ঠগি আছে সিহঁতি এটকা দিছে আমাৰ পৰা এশ টকা কালেকশ্যন কৰিলে গৈছে কেনেকৈ কেনেকৈ দিছে সেইটো মই বুজাই নকওঁ এতিয়া আৰু সিহঁতি ইমানে সিহঁতি দালাল কাম কৰিছে নে আজি যদি মোৰ এতিয়া ঘৰ ঘৰ এটা লাগে এপ্লাই কৰিব যাওঁ তেতিয়া কি কয় সিহঁতৰ মা দেউতাবিলাকে কয় তোমাক ঘৰ দিম কিন্তু তাৰ বিনিময়ত তাৰ চল্লিছ হাজাৰ টকা লাগিব তেনেকৈ কৈছে সিহঁতি সেনেকৈ দালাল কৰি আছে সিহঁত এইখন চৰকাৰে দালাল চৰকাৰ নায়েই আৰু আজি এইখন চৰকাৰে ইমানে বস্তু পাতি দাম হৈছে গেছৰ দাম আজি কিমান কিমান বাৰশ পঞ্চাশ টকা অৰুণোদয় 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 আঁচনিৰ যোগেদি আকৰ্ষিত হবনে তিনিচুকীয়াৰ যিসকল হিতাধিকাৰী মহিলা সুধি মহিলা হয় আপুনি কব নেকি হয় আচলতে তেওঁলোকে লাখপতি বাইদেউৰ নামত যিখিনি দহ হাজাৰ দহ হাজাৰ টকা দিয়াৰ তেওঁলোকে ঘোষণা কৰিছে লাখপতি বাইদেউ বুলি এই দহ হেজাৰ টকাটোকে লৈ পেলাই সিহঁতে ঘূৰাই ফুৰিছে এই যে কলহ যাত্ৰা কৰালে এই যে তেওঁলোকে কি বুলি কয় বৃক্ষৰোপণ কাৰ্যসূচী কৰালে বিভিন্ন ধৰণৰ তেওঁলোকে কাৰ্যসূচী কৰাই তেওঁলোকক লোক দিছে কাৰণ মহিলাসকলক সদায় আৱেগিক আৰু মহিলাসকলক জানে যে পইচা লোভি গতিকে তেওঁলোকে মহিলাসকলক এই টকাৰ লোক দেখুৱাই দহ হেজাৰ টকাৰ লোক দেখুৱাই তেওঁলোকে ভোট কিনিব বিচাৰি আছে আচলতে দহ হেজাৰ টকাৰ আমি নেকি আমি আমি মহিলাসকলে হওক বা আমাৰ আমি ৰাইজ আমি সকলোৱে কিবা দহ হেজাৰ টকাৰ মূল্য নেকি এহাল যদি গৰুৰ দাম যদি পঞ্চাছ হেজাৰ টকা হয় এহাল ছাগলীৰ দাম যদি পঁচিছ হেজাৰ টকা হয় এটা গাহৰিৰ দাম যদি ত্ৰিছ হেজাৰ টকা হয় তেনেহ'লে আমি কি মাত্ৰ দহ হেজাৰ টকাৰহে মূল্য নেকি হয় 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 মই আহিম মই আহিম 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 সংক্ষেপ কৰিব লাগিব সংক্ষেপণ কৰিব লাগিব মই তেওঁৰ ওচৰলৈ যাব আপোনাৰ ওচৰলৈ আহিম হয় আপুনি এটা প্ৰত্যুত্তৰ দিব বিচাৰিছিল কি ক'ব যি বিজেপিৰ বিজেপিৰ যিগৰাকী প্ৰতিনিধি তেওঁ ইতিমধ্যে কিছু মন্তব্য কৰিছে সংক্ষেপত তাৰপিছত বিৰতি ল'ম বিৰতিৰ পিছত পুনৰ ঘূৰি আহি কয় চাওক তেখেতে স্কুলৰ ডেভেলপমেণ্টৰ কথা কৈছে আমি এটা কথা ক'ব বিচাৰোঁ তেওঁলোকে কমিশনৰ লালসাত কমিশ্যনৰ লালসাত কিছুমান বিল্ডিং বনাইছে কিন্তু তাত টিচাৰ নাই তেনেকুৱা এতিয়া অৱস্থা এতিয়া আপোনালোকে চব মডেল স্কুলবিলাক বনালে কিন্তু তাত কোনো টিচাৰৰ নিযুক্তি নাই শিক্ষকৰ নিযুক্তি নাই ছাত্ৰ ছাত্ৰীৰ আন্তঃগাঁথনি নাই তেনেকুৱাকৈ আচলতে কেৱল কমিশ্যনৰ লালসাত তেওঁলোকে বিল্ডিংবিলাক বনাইছে আৰু তেনেকৈ পৰি আছে আজি চব সৰু সৰু যিবিলাক কণ্ট্ৰেক্টৰ ঠিকাদাৰ আছিলে তেওঁলোকক একেবাৰে ধ্বংস কৰি পেলালে কেৱল এটা আজিকালি একদম পেকেজ চিষ্টেম চাৰিটা চাৰি কোটি পাঁচ কোটি টকা এটা এটা পেকেজ কৰি দিয়ে আৰু এজন নিৰ্দিষ্ট তেওঁলোকৰ নিজৰ মানুহক কণ্ট্ৰেক্টটো দিয়ে তাৰপিছত তেওঁলোকে এটা মোটা অংকৰ কমিশ্যন লয় তাৰপিছত তেওঁলোকৰ যি হ'ল আমাৰ সৰু সৰু যিবিলাক কণ্ট্ৰেক্টৰ ঠিকাদাৰ আছে তেওঁলোকৰ যিটো মৃত্যুমুখলৈ ঠেলি দিয়া এটা পৰিলক্ষিত আমাৰ হৈছে ডাঙৰীয়া হয় শিক্ষাৰ ক্ষেত্ৰত ক'বলৈ বিচাৰিছোঁ যিখন ৰাজ্যত মুখ্যমন্ত্ৰীৰ মালিক মাল ফেমেলীয়ে যদি প্ৰাইভেট স্কুল খোলে টকাৰ লালসাত সেইখন ৰাজ্যত শিক্ষা কিবা উন্নতি হৈছে বুলি আপুনি ভাবিব নেকি তেখেতসকলক কৈ দিছোঁ প্ৰত্যাহ্বান জনাইছোঁ বাৰিষা অহাৰ লগে লগে ওচৰত য'ত সৰ্বশিক্ষা অভিযান তিনিচুকীয়াৰ হেড অফিচ আছে এই বিপিন বৰা হাইস্কুল এঠো পানী হয় উন্নয়ন হৈছে বুলি কৈছে তেখেতসকলে তেখেতসকলে যদি এইটো নহয় বুলি কয় যুক্তিৰা কৰি ৰাখক আমি আপোনালোকৰ অনুষ্ঠানলৈ আহি থাকোঁতে তিনিচুকীয়াৰ থানা এই ট্ৰেফিক পইণ্টৰ ওচৰত এৰাথোঁ পানী আমি আহিব পাৰে নে পোন্ধৰ মিনিট জামত পানীৰ কাৰণে ৰৈ আছোঁ উন্নয়ন হৈছে বুলি কয় আৰু এটা ক কথা ক'বলৈ বিচাৰিছোঁ যে তেখেতসকলে আঠশ পঁচপন্নজন শ্বহীদ কংগ্ৰেছে মাৰিলে বুলি কৈছে তাৰমানে তেখেতসকলে কি এই যিজন আমাৰ কা আন্দোলনত যে শ্বহীদ হৈছে তেখেতসকলে মাৰিবলৈ কি ঠিকা লৈছিলে নেকি তেখেতসকলে ঠিকা লৈছিলে নেকি আৰু ৰাস্তা পদূলি উন্নয়নে কেইটামানৰ উন্নয়ন নহয় দাদা যিটো শিক্ষাৰ ক্ষেত্ৰত কৈছে শিক্ষাৰ ক্ষেত্ৰত কৈছে যে প্ৰতিটো হেৰিয়তে কি বুলি কয় স্তৰতে শিক্ষাৰ কোনো এটা ভঙা ঘৰ নাই কিন্তু তেখেতসকলে হয়তো নাজানিব পাৰে আমি চৰকাৰী স্কুলত পঢ়া মানুহ তেখেতসকলে ল'ৰা ছোৱালী প্ৰাইভেটত পঢ়িব পাৰে তেখেতসকলে সেইবোৰ মৰ্মতা বুজি নাপায় কাৰণ আজিও মই আটাইতকৈ পিছপৰা অঞ্চল অসমৰ দুই দিশিঙজ এজন ল'ৰাক স্কুলৰ ইতিহাস ভাল নহয় হয় তেখেতসকলে উন্নয়নত হাত ধোল বজাই আছে ডিব্ৰুগড় সমষ্টিৰ এক অন্যতম অংশ তিনিচুকীয়াবাসীয়ে তেওঁলোকৰ প্ৰতিনিধিজন কেনে হোৱাটো বিচাৰে তিনিচুকীয়াবাসীয়ে ভোট দিব কেন্দ্ৰত এখন শক্তিশালী চৰকাৰ গঠন কৰিবলৈ যিখন চৰকাৰে ভাৰতক বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰিব তিনিচুকীয়াবাসীয়ে ভোট দিব এক শক্তিশালী বিৰোধীক যি বিৰোধীয়ে গণতন্ত্ৰক শক্তিশালী কৰিব আৰু তিনিচুকীয়াবাসীয়ে এনে এজন প্ৰাৰ্থীক নিৰ্বাচিত কৰিব যিজন প্ৰাৰ্থীয়ে সদনৰ মজিয়াত প্ৰাঞ্জল ভাষাত সাৱলীল ভাষাত ইংৰাজী আৰু হিন্দী তিনিচুকীয়াবাসীৰ সমস্যা ডিব্ৰুগড়বাসীৰ সমস্যা উপস্থাপন কৰে মোৰ শেষৰটো খণ্ড নাগৰীয়া হয় আপোনাৰ চলাইছোঁ মই পৰিৱেশ সুৰক্ষা সমিতিৰ কেন্দ্ৰীয় উপ সভাপতি হয় হয় মই প্ৰথমে ডিব্ৰুগড় লোকসভা সমচিত যি তিনিগৰাকী প্ৰাৰ্থীৰ নাম শুনিছোঁ সেই সকলোকে মই আমাৰ তৰফৰ পৰা আমি শুভেচ্ছা জনাইছোঁ আৰু বাকী দুজন যি বাকী সৰ্বানন্দ সোণোৱাল আৰু লুৰিণজ্যোতি গগৈয়ে সকলো ঠাইতে প্ৰচাৰ চলাই আছে তেখেতসকলেও মই শুভেচ্ছা জনাইছোঁ আৰু বিশেষকৈ মই লুৰিণজ্যোতি গগৈৰ কথা নকওঁ সৰ্বানন্দ সোণোৱালৰ তেখেত এই বৰ্তমানৰ প্ৰেক্ষাপটত মই দেখিছোঁ তেখেতে এইবাৰ যিটো ডক্টৰ লৈছিলে সেই ডক্টৰৰ এইটো সম্পূৰ্ণ সুযোগ সদ্বৱহাৰ কৰি পেলাই যে অসমত যদিও তেখেতৰ ডক্টৰটোৰ কোনো বিশেষ কাম নাই তথাপি তেখেতে ডিব্ৰুগড় পাণ্ডুত তেখেতে জেতি বনাইছে আৰু প্লাছ মানে আয়ুস মন্ত্ৰালয়ৰো খুলিছে আৰু মই ভাবিছোঁ তেখেতে আমাৰ যিটো পৰিৱেশ যিটো বনাঞ্চল ধ্বংসৰ পৰা যিটো জলবায়ু পৰিৱৰ্তন হৈছে আৰু তিনিচুকীয়া বিশেষকৈ জিলাত অ'পেন কাষ্ট মাইনিঙৰ পৰা আৰম্ভ কৰি হাতী মানুহৰ সংঘাতৰ পৰা আৰম্ভ কৰি সকলোখিনি হৈছে এই সমস্যাখিনি ভৱিষ্যত যোনে নিযুক্তক লাগিলে তেখেতসকলে যাতে এই সমস্যাখিনিত মানে গভীৰভাৱে চিন্তা কৰে মই এতিয়া ভাবিছোঁ বাকীখিনি কথা বা যিখিনি ৰাজনৈতিক কথা আছে সেইখিনিতো মই আমি সোমাব নোৱাৰোঁ পৰিৱেশৰ কথা যথেষ্ট গুৰুত্বপূৰ্ণ এনে এজন প্ৰতিনিধি বিচাৰিছে যিহেতু যে এজন বা জিকাৰ পিছত সেইটো কথা নহয় তেখেতসকলে একচুৱেলি মানে দহকে কথাখিনি গম নাপায় কাৰণ চৰকাৰী মানুহখিনিয়ে চৰকাৰী কথাখিনি ক'ব পাৰ্টীৰ মানুহে পাৰ্টি এংগলত কথা ক'ব আৰু বাকী তেখেতৰ শুঁৱে বুঁৱাই ঘূৰি ফুৰা মানুহবোৰে তেখেতৰ নিজকবিলাক মই ভাবিছোঁ তেখেতে নিজে চিন্তা কৰি ভালকৈ গোটেই চাব লাগে বস্তু আৰু মেইন সমস্যাটো আমাৰ যিটো পৰিৱেশত যিটো জটিল সমস্যা হৈছে সেই সমস্যা খুবেই প্ৰাসংগিক মই ডাঙৰীয়া কংগ্ৰেছৰ ওচৰলৈ যাম আপোনাৰ পৰিচয়টো হয় মই মোক ভদ্ৰমা ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সময়ত কি ক'ব বিচাৰিব প্ৰাৰ্থীজনৰ কথা নিৰ্বাচনৰ কেন্দ্ৰিক কি মন্তব্য আপুনি প্ৰাৰ্থীৰ কথাটো মই লোকসভা সমষ্টিৰ অন্তৰ্গত ব্যক্তি ক'ব বিচাৰিছোঁ যে বৰ্তমান যিজন লোকসভাৰ প্ৰাৰ্থী প্ৰধান বৰুৱাদেৱ আপোনাৰ লখিমপুৰ কথাটো হ'ল কি তেখেতে ছাৰ্ভে কৰাত বহুত ভাল কিন্তু কামৰ সময়ত কিন্তু কাম নাই আমাৰ তিয়াগচুমৰীৰ যিখন নদিহিং আছে নদিহিঙত গৰা খহনীয়া হৈ থাকে সেই গৰা খহনীয়াৰ কাৰণে মুঠে দহ লাখ টকা দিছে বাঁহ খুঁটি কেইটামান মাৰি পা পাল পাৰিছে আৰু অসম চৰকাৰে আমাৰ অসমৰ অৰুণাচলৰ যিটো সীমা সমস্যা এই সীমা সমস্যাটোৰ তেওঁলোকে অসম আৰু অৰুণাচলৰ সীমা সমস্যা সমাধান হ'ল বুলি হাত ধোল বজাই থাকে যিখন গাঁও দিয়াক চুমনি যিখন গাঁও সেইখন আজি বহুদিনৰ আগতে যি যি যিকেইজন যিখিনি মানুহৰ পতা আছিল সেইখিনি মানুহৰ এতিয়া কিন্তু পতা কাম নাই অৰুণাচলত দিলোঁ বুলি চাকুল অফিচে সেইদিনাখন জানিব দিছে গৈছিলোঁ সমস্যাটো সমাধান হোৱা নাই সমস্যাটো সমাধান নোহোৱা হোৱা নাই আৰু গুৱাহাটীৰ ডি এল আৰ অফিচৰ পৰা যিসকল মানে কৰ্মচাৰী আহিছিলে তেওঁলোকে ছাৰ্ভে কৰি যোৱাৰ পিছতো কিন্তু সেই মাটিডোখৰ অসমৰ নহয় অৰুণাচল বুলি তেওঁলোকে মানে প্ৰকাশ কৰিছে ইয়াতকৈ আৰু লাজৰ কথা কি হ'ব পাৰে হয় হয় সীমা সমস্যা অৰুণাচল অসমৰ সীমা সমস্যা সমাধান হোৱা নাই মই কংগ্ৰেছৰ ওচৰলৈ যোৱা নাই বহু দেৰি বা এইফালে যিসকল আছে মই আহিম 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 হয় ডাঙৰীয়া কি ক'ব বিচাৰিব শুনি আছে বিশেষকৈ শাসক পক্ষৰ যিবোৰ মন্তব্য শুনি আছে কি প্ৰত্যুত্তৰ দিব ন কথা একদম স্পষ্ট হৈছে আপুনি দেখিছে গোটেই জাতীয় দল সংগঠনৰ বিষয়ৰ বাবে নিজৰ কথাখিনি উপস্থাপন কৰিছে ইয়াত চিধা এটাই স্পষ্ট কথা তেওঁলোকে কৈছে আমি অনুৰোদয় দিছোঁ লাখ প্ৰতিবাদ্য দিছোঁ সংস্থাপনৰ কথা ভাৰতীয় জনতা পাৰ্টী কিয় কোৱা নাই এক লাখ চাকৰি দিয়াৰ বিষয়টো তেওঁলোকে উত্থাপন কৰিছে অসমত নহয় এক লাখ চাকৰি দিছে সেইটো তেওঁলোকে কৈছে ত দুই কোটি চাকৰি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰতিশ্ৰুতি দিছিল দুই কোটি চাকৰি আমি প্ৰতি বছৰে ভাৰতবৰ্ষত আৰু অসমত দিম দিলে নে নাই দিয়া ছয় জনজনে জনজাতিকৰণ কৰি দিয়া প্ৰতিশ্ৰুতি তেওঁলোকে দিছিলে কৰিলে নে নাই কৰা ব্ৰহ্মপুত্ৰখনৰ কথা ব্ৰহ্মপুত্ৰ কাষে কাষে এক্সপ্ৰেছ হাইৱে নিৰ্মাণ কৰিব কৰিলে নে নকৰিলে সৰুখন প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই তিনি কোণীয়াত তেওঁ মুখ্যমন্ত্ৰী হৈ থাকোঁতে অভাৰ ব্ৰীজৰ আধাৰশিলাও স্থাপন কৰিছিল আধৰুৱা হৈছে এতিয়ালৈকে নিৰ্মাণ কৰি দিয়া নাই তেওঁলোকে টাউনত ডেফিনেটলি গোলাপচন্দ্ৰ ৰবিচন্দ্ৰ নাট্য মন্দিৰ সেই সন্মুখতে তেওঁ আধাৰশিলাও স্থাপন কৰিছিল সেই সময়ত তেওঁ মুখ্যমন্ত্ৰী আছিল আজিলৈকে মাত্ৰ পাঁচটা পিলাৰ তেওঁলোকৰ উঠাব পাৰিছে বাকী তেনেকৈ পৰি আছে গতিকে এয়া ভাৰতীয় জনতা পাৰ্টীৰ ফুফলা স্বৰূপ গতিকে অহা নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টীক ডিব্ৰুগড় লোকসভা সমষ্টিত লুৰিণজ্যোতি গগৈক ভোট দিব এজন ব্যক্তিয়ে কৈছে লুৰিণজ্যোতিক ভোট কেনে দিব লাগে লুৰিণজ্যোতি গগৈক সেইকাৰণে ভোট দিব লাগে কেতিয়াও এটা বলিষ্ঠ কণ্ঠ লুৰিণজ্যোতি গগৈক সেইকাৰণে ভোট দিব লাগে কেতিয়াও এটা নিকা ভাৱমূৰ্তি লুৰিণজ্যোতি গগৈক সেইকাৰণে ভোট দিব লাগে সি অসমৰ আৰু অসমীয়া মানুহৰ কাৰণে খিলঞ্জীয়া মানুহৰ কাৰণে তেখেত মাত মাতিছে আৰু অসমৰ আমি বিশ্বাস কৰিছোঁ গতিকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ কি লুৰিণজ্যোতি গগৈ বিপুল ভোটত অসমৰ ৰাইজক হৃপাত দি যায় বিভিন্ন সময়ত শুনা যে এজন প্ৰাৰ্থী জয়লাভ কৰিলে কি হ'ব গতিকে শাসক বা যি যিটো দল জয় হ'ব তেওঁলোকৰ লগতে থাকিব লাগে বুলি বিজেপিয়ে বিভিন্ন সময়ত গৈ মই শেষৰ দুখনত উপনীত হৈছোঁ একেবাৰে শেষত মই বিজেপিলৈ একেবাৰে শেষত আহিম আৰু যদি কোনোবাই কিবা মন্তব্য কৰিব বিচাৰে মই শেষত হয় আপোনালোকে কৰিছে বা নকৰা কোনোবা যদি আছে মৰাণ মই যদি বাদ বাদ যদি পৰি গৈছে কোনোবাই মন্তব্য কৰিব বিচাৰিছে হয় মই আপোনাৰ ওচৰলৈকে আহিছোঁ তাৰপিছত এইফালে যাম হয় মই মই যাম যাম মনত ৰাখিব তেওঁ কি ক'লে পইনকেইটাই ফ্লাইঅভাৰখনৰ কথা কৈছে যিখন ফ্লাইঅভাৰ চাৰি বছৰ হৈ গ'ল নহয় জানো সীমা সমস্যা তেওঁ সীমা সমস্যাৰ সময় কথা ক'লে লখিমপুৰ লখিমপুৰৰ সীমা হৈছে ন মই এওঁৰ ওচৰলৈ আহোঁ তাৰপিছত আহিম হয় মই বিজেপিৰ এগৰাকী নেতাই কৈছে যে চবকা চাথ সবকা বিকাশ কাইলৈৰ পৰা ক্ষুদ্ৰ চাহ খেতিয়কসকল আৰু ক্ষুদ্ৰ চাহ খেতিয়ক বাগানত কাম কৰা লেবাৰসকলে কাইলৈৰ পৰা পেটত গামোচা বান্ধিব লাগিব কাৰণ কাইলৈৰ পৰা পাট চিঙা বন্ধ প্ৰথম কথা সেইটোৱে চব কাঠ চাত চব কাঠ বিকাটো তাৰপিছতে মই কৈছোঁ তেখেতে স্বাস্থ্যৰ কথা ক'লে হিমন্ত বিশ্ব শৰ্মাই চৈধ্যখন কেঞ্চাৰ হস্পিটেল খুলিছিল সেই চৈধ্যখন কেঞ্চাৰ হস্পিটেলত কেইজন কেঞ্চাৰ ৰোগীয়ে চিকিৎসা পাইছে খবৰ কওক মাকুমত যিখন চিকিৎসালয় আজি খুলিছিল চিকিৎসা কিয় পোৱা নাই বুলি ভাবে তেওঁলোক নাযায় তালৈ নেকি চিকিৎসা সুবিধা নাই কি নাই কিয় তাত চিকিৎসা নাই চিকিৎসক নাই চিকিৎসাৰ সুবিধা নাই আপুনি মাকুমত যিখন আজি মেডিকেল কলেজৰ কথা কৈছে তিনিচুকীয়া চিভিলৰ হস্পিটেলৰ তাত চিকিৎসালয় কৈছে আৰু আজিৰ তাৰিখত আপুনি কওক যে এইখন প্লাষ্টিক পাট প্লাষ্টিক পাৰ্ক যিখন প্লাষ্টিক পাৰ্ক লৈ তেখেতসকলে তালফা লগাইছে সেইখন প্লাষ্টিক পাৰ্কৰ আজি অৱস্থা কি খবৰ কওক আজি কয়লা উদ্যোগৰ খবৰ কৰক কি অৱস্থা কয়লা উদ্যোগৰ চাহ উদ্যোগৰ আজি খবৰ কৰক কি অৱস্থা গতিকে তেনেকুৱা সমস্যাসমূহ মাত মাতিবৰ কাৰণে লুইনজ্যোতি গগৈ নিচিনা এজন বলিষ্ঠ কণ্ঠ সংসদত প্ৰয়োজন হয় আপুনি কোনটো বিষয়ত ক'ব বিচাৰিছে মই মই এতিয়া শেষ মহ দুটা আহ্বান জনাব বিচাৰিছোঁ প্ৰথম আহ্বানটো হ'ব ৰাইজৰ ৰাইজলৈ ৰাইজসকলক মই এটা আহ্বান জনাব বিচাৰিছোঁ ৰাজনৈতিক দলবিলাকৰ মিঠা মিঠা কথাত আপোনালোকে ভুল নাযাব আপোনালোকে উপযুক্ত পাৰ্টীক ঠাই এইবাৰ নিৰ্বাচনত জয় কৰোৱাক দ্বিতীয় কথাটো হ'ল ৰাজনৈতিক দলযুক্ত প্ৰাৰ্থী বুলি কৈছে জয় কৰোৱা কিন্তু যিকেইজন প্ৰাৰ্থী উঠিছে তিনিজন বা পাঁচজন তেওঁলোকৰ মাজতো চিনাকি তেওঁলোকৰ মাজতো নিৰ্বাচিত কৰিব লাগিব নহয় জানো হয় তিনিজন আছে তিনিজনৰ মাজত এজন উপযুক্ত নিশ্চয় হ'ব সেইসকলক নিৰ্বাচন কৰিব লাগে ইয়াৰ পিছতে আৰু এটা আহ্বান হৈছে ৰাজনৈতিক দলসমূহ হয় তেখেতসকলৰ এটাই আহ্বান তেখেতসকলে যাতে সাধাৰণ জনসাধাৰণৰ ওচৰলৈ গৈ মিছা প্ৰতিশ্ৰুতি প্ৰদান নকৰে সেইটোৱে আমি আহ্বান জন আহান জনাইছে মই এতিয়া বিজেপিৰ ওচৰলৈ যাব পাৰোঁ হয় হয় আপুনি কিবা এটা ক'ব সংক্ষেপত কওক হয় অৰুণাচল অসমৰ সীমা সমস্যাৰ যি বিষয়টো উখাপন কৰিছিল তাত আপুনি সংযোজন কৰিব বিচাৰিছে তাত সংযোজনে এইখিনিয়ে থাকিব তেখেতে লখিমপুৰৰ কথাটো কৈছে সমানভাৱে ডিব্ৰুগড় লোকসভা সমষ্টি মাঘেৰিতালৈকে যদি গুচি যায় চাৰি পাঁচটা পাহাৰ অলৰেডি অৰুণাচলক দি দিছে কয়লা থকা পাহাৰ কেইটামান দি দিছে সমান্তলভাৱে আমাৰ টেকেৰি আমাৰ নিজেই কাষৰ গাঁও মাঘেৰিতা সমষ্টি মই নিজে ডিগবৈ সমষ্টি যদিও মাঘেৰা সমষ্টিৰ ডুবা কোলাপথাৰ এই গাঁওবিলাক যে অৰুণাচলক দিয়াৰ এটা প্ৰস্তুতি কৰি দিছে বা অলৰেডি দিয়াৰ ধৰণে হৈছে সমান্তৰালভাৱে শদিয়াত আটাইতকৈ শ্ৰীকৃষ্ণৰ যিটো কোৱা পবিত্ৰ ভূমি এটা হ'ল লীলাভূমি কুণ্ডিল আপুনিও জানে এই কথা বতৰাবিলাক আছে মহাভাৰতত সেই ঠাইটোকে তেওঁলোকে অৰুণাচলক দিবৰ কাৰণে যোজা কৰিছে এই গোটেই প্ৰসংগবিলাক সীমা সমস্যাক লৈছে আৰু তাৰ ভিতৰত আৰু এটা সাংঘাতিক কথাটো হৈছে বিজেপিৰ মানুহখিনিয়ে এই কথাটো জানি লওক যে এই তিনিচুকীয়া জিলাৰে প্ৰায় কুৰিখনকৈ অধিক গাঁও সেয়া মৰাণ আৰু আমাৰ যিখন মটক ভাই ভনী আছে তেওঁলোকক বসতি কৰি থকা যিবিলাক খ বছৰৰ ওপৰত হ'ল সেইবিলাকৰ ফৰেষ্ট লেণ্ডত আজিৰ তাৰিখত আছে যিবিলাক গাঁও এতিয়াও ৰেভিনিউ ভিলেজ হ'বৰ কাৰণে সময় লাগিব কাৰণ চিভিল ভিলেজ হ'ব লাগিব তাৰপিছত ৰেভেনিউ ভিলেজলৈ আহিব গোটেই প্ৰসংগবিলাক কিন্তু নিৰ্বাচনৰ সময়ত ৰাইজে উত্তৰ দিব লাগিব আৰু তেওঁলোকেও এই কথা বতৰাবিলাক উহিসমূহক ক'ব লাগে যে কিয় আজিৰ তাৰিখত তেওঁলোকৰ পাঁচজন এম এল এ আছে তিনিচুকীয়াৰ পাঁচজন এম এল এ আছে তেওঁলোক লেণ্ড এডভাইজাৰী কমিটিৰ মেম্বাৰ ডি চিৰ সৈতে তেওঁলোক আছে এতিয়াও কিয় এই চিভিল এই যিবিলাক যে ৰেভিনিউ গাওঁ গাঁও কৰি দিয়া নাই ফৰেষ্ট গাঁওবিলাক আমাৰ মৰাণ মটকৰ গাঁওবিলাক যে আজি তাৰিখত ফৰেষ্ট ভিলেজত আছোঁ সমান্তৰালভাৱে তেওঁলোকে কিন্তু গোৱেলক দিবৰ কাৰণে ডিগবৈ যিটো তেওঁলোকে জানে যে এজন ইণ্ডাষ্ট্ৰী উদ্যোগপতি হয় গোৱেল তেওঁক কিন্তু জংঘলৰ মাটি চাহ চাহৰ উদ্যোগপতিবাদে দিব পাৰে আৰু মৰাণ মানুহক বসতি কৰিবৰ কাৰণে মাটিত কয় ৰেভিনিউ ভিলেজ কৰি দিব নোৱাৰে এই কথাটো কিন্তু শৰ্মাই উত্তৰ দিব লাগিব মই মই ডাঙৰীয়া আহিছোঁ বিজেপিৰ প্ৰতিনিধি কোনে ক'ব ডাঙৰীয়া আপুনি ক'ব হয় আপুনি ক'ব হয় বিজেপিৰ এতিয়া বিভিন্ন আপুনি প্ৰতিজন ব্যক্তিৰ কথা শুনিলে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়েও নিজৰ ক্ষোভৰ বহি প্ৰকাশ ঘটালে ছাত্ৰ সংগঠনৰ নেতাসকলেও ক'লে মই অনুষ্ঠান সামৰিব লাগিব কি প্ৰত্যুত্তৰ দিব সকলোৱে প্ৰথম কথা হ'ল কংগ্ৰেছৰ যিসকল বক্তা তেওঁলোকক আমি প্ৰত্যাহ্বান জনাইছোঁ প্ৰথম কথা হ'ল কংগ্ৰেছে ৰাজনীতিক সামৰি দিলে কাৰণ যিহেতু তেওঁলোকে ডিব্ৰুগড় লোকসভা সমষ্টিত তেওঁলোকে প্ৰাৰ্থীয়ে দিব নোৱাৰিলে গতিকে কংগ্ৰেছৰ আজি তৃণমূল পৰ্যায়ত কৰ্মীও নাই তেওঁলোকৰ ভেটিও নাই তেওঁলোকৰ ৰাজনীতি সামৰি গ'ল প্ৰথম কথা চাওক আজি বিজেপি দলে বিজেপি দলে আজি ৰাইজৰ কাষত উন্নয়ন আৰু বিকাশৰ প্ৰতিশ্ৰুতি লৈ আজি ৰাইজক আস্থাত লৈ আজি বিজেপি দলৰ প্ৰাৰ্থীৰ কাৰণে আশীৰ্বাদ আৰু বহুত মূল্যৱান ভোট বিচাৰি আগবাঢ়ি গৈ আছে ৰাইজে সাজু হৈ আছে ঊনৈছ তাৰিখৰ কাৰণে ৰাইজে কঁকালত টঙালি বান্ধি সাজু হৈ আছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আশীৰ্বাদ আৰু বহুত মূল্যৱান ভোট প্ৰদান কৰিবৰ কাৰণে আপুনি আপুনি কৈছে আশীৰ্বাদ দিবলৈ ৰাইজ সাজু হৈ আছে কিন্তু স্পেচিফিকেলি যিবোৰ সমস্যা আগলৈ হওক আগলৈ হওক হয় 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 কি কৈছিলা আপুনি মোৰ এটা প্ৰশ্ন আছে বিজেপি কৰ্মকৰ্তা সকললৈ হৰবানন্দ শুনুৱাল ডংগৰিয়া আমাৰ অসম তথা ডিব্ৰুগড় বাখী ৰাজে তেখেতক কাংখত পাতিলে তেখেতক কেন্দ্ৰীয় মন্ত্রী পাতিলে তেখেতক মুখ্যমন্ত্ৰী পাতিলে নানান পদ অদিতিষ্ঠ কৰিলে কিন্তু হৰবানন্দ হুনুৱাল ডংগৰিয়াই ডিব্ৰুগড় সমষ্টি বাখী ৰাজ তথা অখম বাখী ৰাজক কি দিলে এই কাৰণে আজি আপোনলোকে যদি তেওঁৱে চাই তেওঁৱে যদি চাই তেওঁৰ ঘৰৰ পদুলি আজি দহ বছৰৰ আগত কি অৱস্থা আছিলে ৰাস্তাটোৰ আজি আজি ৰাস্তাটোৰ অৱস্থা চাওক কি উন্নয়ন হৈছে আজি সকলোৱে জানে শিক্ষাৰ ক্ষেত্ৰত আজি স্বাস্থ্যৰ ক্ষেত্ৰত ক্ৰীড়াৰ ক্ষেত্ৰত সাংস্কৃতিৰ ক্ষেত্ৰত প্ৰত্যেক দিশতে এক আমূল পৰিৱৰ্তন হৈছে উন্নয়ন হৈছে এইটো সৰ্বসাধাৰণ সকলো ৰাইজে আপোনাৰ ঘৰৰ আগৰ ৰাস্তাটোৱে পকীকৰণ হৈছে মোৰ ঘৰৰ আগৰ মোৰ মোৰ ঘৰৰ আগৰ ৰাস্তাটো আজি নহয় আমাৰ কংগ্ৰেছৰ চৰকাৰৰ দিনতে পকীকৰণ হৈছে আৰু যদি কংগ্ৰেছৰ চৰকাৰ থকা অৱস্থাত যদি ক'ৰবাত ৰাস্তা পকীকৰণ হোৱা নাই তেনেহলে এনেকুৱা মানুহৰ কাৰণে যিহেতু এইসকলে কংগ্ৰেছৰ প্ৰতিনিধি আছিল আৰু এইসকলে চৰকাৰ যদি আছিল কংগ্ৰেছ চৰকাৰখন আৰু দুৰ্নীতি নিৰ্মূল কৰা একমাত্ৰ চৰকাৰখনে হ'ল ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে আপুনি আৰু এটা কথা উত্থাপন কৰো আজি আজি কংগ্ৰেছ দলৰ প্ৰতিনিধিসকলৰ জ্ঞাত আমি জনাব বিচাৰো যে আজি বিজেপি চৰকাৰে সবটা স্বাদ সবটা বিকাশ নীতিৰ আধাৰত গ্ৰাম্য অঞ্চলতে হওক চহৰ অঞ্চলেতে হওক আৰু বাগান অঞ্চলেতে হওক

ডেভমেণ্টক লৈ পেলাই ভাৰতীয় জনতা পাৰ্টীয়ে যে বুকু ফিণ্ডাইছে সেইটো কংগ্ৰেছে নিৰ্মাণ কৰি দিয়ে ৰাস্তা আৰু ৰাস্তা কোনো ডেভেলপমেণ্টত স্বীকৃতি প্ৰদান কৰা বস্তু নহয় আপুনি সংস্থাপনাৰ কথা কওক আপুনি ছয় জনগোষ্ঠীৰ কথা কওক আপুনি সবকা চাফ চবকা বিকাশৰ কথা কৈছিলে সৰ্বনাশ কৰিছে যদি ভাৰতীয় জনতা পাৰ্টীয়ে এক নম্বৰ কথা আপুনি প্ৰাৰ্থীৰ কথা ক'লে আপুনি প্ৰাৰ্থিত্ব প্ৰশ্ন সুধিছিলে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী হৈছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আমি ছুপ্ৰিম ছেক্ৰিফাইচ কৰিছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ কাৰণে অসম জাতীয় পৰিষদৰ কাৰণে চৈধ্যটা লোকসভাৰ চিটত চৈধ্যটা লোকসভাৰ চিটত আমাৰ আমি তেৰটা চিটত কংগ্ৰেছ ডাইৰেক্ট ফাইট কৰিছে কেৱল ডিব্ৰুগড় লোকসভা চিটটো

ডিব্ৰুগড় বিজেপিৰ বিজেপিৰ দিনতে কৈ তুলিছো আঠশ পঁচপন্নজন শ্বহীদৰ সেই সময়ত মঞ্চত কথা কৈ পেলাই আজি কংগ্ৰেছৰ লগত হাত মিলাই পেলাই আজি তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে অসমৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ জনগণ উন্নয়ন আৰু বিকাশৰ লগত আছে গতিকে উন্নয়ন আৰু বিকাশৰ ধন্যবাদ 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 ভাৰতীয় জনতা পাৰ্টী সৰ্বানন্দ সোণোৱাল পাছৰ পৰা ছয় লাখ ভোটত জিকিব হয় হয় ধন্যবাদ মই অনুষ্ঠান সামৰিছো তিনিচুকীয়াবাসী ৰাইজক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে তেওঁলোকৰ মনৰ কথা আমি বুজ ল'লোঁ নিৰ্বাচনী উৎসৱত তেওঁলোকে অংশগ্ৰহণ কৰিব বিভিন্ন দল দল বিভিন্ন ৰাজনৈতিক দল ৰাজনৈতিক দল ছাত্ৰ সংগঠন জনগোষ্ঠীয় সংগঠনৰ প্ৰতিনিধি আমাৰ সৈতে উপস্থিত আছিলে হয় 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 ড ড ড ড ড ড ড ড ড ডাঙৰীয়া মই মই অনুষ্ঠান সামৰিব লাগিব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে তিনিচুকীয়াকৈ সেই অকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেধৰণৰ বৰষুণৰ বতৰৰ কোনেওচি আপোনালোক আমাৰ সৈতে সংযুক্ত হ'ল আমাৰ আম্বিত সংযুক্ত হ'ল হয় হয় সংযুক্ত হ'ল মই মই আজি বৰষুণৰ বতৰ হয় হয় সামৰিব লাগিব ডাঙৰ ডাঙৰ অনুষ্ঠান সামৰিব লাগিব হয় হয় এই আছিল আমাৰ নিৰ্বাচন বিশেষ অনুষ্ঠান ইলেকশ্যন এক্সপ্ৰেছ তিনিচুকীয়াবাসীক সেই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে আমাৰ এই অভিযোগত যাত্ৰা চলি থাকিব নিৰ্বাচন অন্ত পৰালৈকে আন এক স্থানত আন যিসমূহ ভোটাৰ তেওঁলোকৰ মনৰ কথা বুজ ল'ম এই মুহূৰ্তত তিনিচুকীয়াবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰিয়দৰ্শক শুভৰাত্ৰি